যি ছাতি বতাহ এই বতাহৰ লগত একাত্ম হৈ যি নিৰ্বাচনী পৰিৱেশ এই পৰিৱেশৰ বাবে আমি আপোনালোকক লৈ আহিছোঁ ঐতিহ্যমণ্ডিত ডিগবৈলৈ যি তেৰ নং ডিব্ৰুগড় লোকসভা সমষ্টিৰ এক অন্যতম স্থান আৰু ইয়াৰ অন্যতম তিনি সমষ্টি বিধানসভাৰ ডিগবৈ মাৰ্ঘেৰিটা আৰু তিনিচুকীয়াই অন্যতম নিৰ্ণায়ক ভূমিকা লৈ আহিছে গত সময়ত সমগ্ৰ ডিব্ৰুগড়ৰ তেৰ নং যি লোকসভা সংসদীয় সমষ্টি আছে এই সমষ্টিত এক নিৰ্ণায়ক ভূমিকা লৈ আহিছে এই তিনি বিধানসভা সমষ্টিৰ ৰাইজে আৰু সেইবাবে আমাৰ আজিৰ যাত্ৰা আমাৰ আজিৰ বাৰ্তালাপ দিগবৈ আমি এই অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ আমাৰ এই মুহূৰ্তত মই প্ৰথমতে চিনাকি কৰাই ল'ব বিচাৰিছোঁ যে ৰণলংকা দুহেজাৰ ঊনৈছৰ আজিৰ আমাৰ যিসকল পডিয়ামৰ অতিথি আছে মই তেখেতসকলক চিনাকি কৰাই ল'ব বিচাৰিছোঁ দাদা আপোনাৰ চিনাকিটো দিব এজন শ্ৰমিক নেতাক আমি পডিয়ামত স্থান দিছোঁ বাইদেউ আপোনাৰ চিনাকিটো নমস্কাৰ মোৰ নাম গীতাঞ্জলি সোণোৱাল মই তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী মোৰ ঘৰ ডিগবৈ বৰবিলত কংগ্ৰেছৰ ফালৰ পৰা এগৰাকী মহিলাক দাদা আপোনাৰ চিনাকি নমস্কাৰ মোৰ নাম ভাদ্বৰ মৰাণ মই ভাৰতীয় জনতা পাৰ্টীৰ মাঘেৰিটা সদৰ মণ্ডলৰ সভাপতি দাদা আপুনি কোন সংগঠনৰ ফালৰ পৰা নমস্কাৰ দুৰ্গা ছেত্ৰী সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া জিলাৰ উপ সভাপতি ধন্যবাদ জনাইছোঁ আৰু দাদা নমস্কাৰ মোৰ নাম শ্ৰী কাঞ্চন বৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিনিচুকীয়া জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক সমান্তৰালভাৱে আমাৰ লগত আছে তিনি সমষ্টিকে আদি কৰি আমাৰ যিসকল ভোটাৰ ৰাইজ বিভিন্ন দল সংগঠন সকলো ইতিমধ্যে সমবেত হৈছে আজি প্ৰাগ নিউজৰ এই ৰণদংকা দুহেজাৰ ঊনৈছৰ এই বিশেষ চোতালখনলৈ আৰু আমি আজি বাৰ্তালাপ কৰিম যে অহা এঘাৰ এপ্ৰিলত যি প্ৰথম পৰ্যায়ৰ পাঁচটা সংসদীয় সমষ্টি আছে তাৰ অন্যতম তেৰ নং ডিব্ৰুগড় লোকসভা সমষ্টিত এই ৰাইজে কি ক'ব সাংসদজন কেনেকুৱা বিচাৰিব কাৰণ এই সাংসদজনে নিৰ্ণয় কৰে দিল্লীলৈ ৰিং এটাৰ বাট নে দিল্লীলৈ বহুদূৰ আমি আৰম্ভ কৰিব বিচাৰিছোঁ মই কংগ্ৰেছ দলৰ ফালৰ পৰা আপোনালোকৰ এইবাৰ পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া ইয়াৰ আগত তেওঁ কেইবাটাও কাৰ্যকাল ইতিমধ্যে পাৰ কৰিছে আকৌ পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া কেইবাজনৰ নাম আহিছিল যদিও পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াই শেষ বাজি মাৰিছে টিকট অনাৰ ক্ষেত্ৰত কিমান আপোনালোকে ৰাইজৰ ওচৰলৈ যাব পাৰিছে আৰু এইবাৰ পৱন সিং ঘাটোৱাৰ জিকি বনাই উত্তৰটো পোনপটীয়া ভাবে মই আশা আশা কৰিছোঁ যিহেতু পৱন সিং ঘাটোৱাৰ এজন সফল নেতা তেখেতে তেখেতে ডনাৰ মন্ত্ৰী হৈ থাকোঁতে আমাৰ তিনিচুকীয়া সমষ্টিলৈ মানে তিনিচুকীয়া জিলালৈ তেখেতে সাতশ কোটি টকা মোকলাই আনিব পাৰিছিল তেওঁৰ দিনত তেওঁৰ সাতশ হয় তে তেনেহ'লে তেখেতে এজন সফল নেতা বুলিয়ে মই ভাবিম কাৰণ তেখেতে এইবাৰো শেষ হাঁহি তেখেতেই মাৰিব মানে এই সাতশ কোটি টকা মোকলাই অনাৰ কাৰণে সেই হাৰি মাৰিব নাই নিশ্চয় তেখেতে যথেষ্টখিনি কাম কৰিছে কাৰণ অসমৰ চুকে কোণে আপোনালোকে দেখিব যে উত্তৰ পূৰ্বাঞ্চলৰ তেখেতে প্ৰথমবাৰৰ কাৰণে আমাৰ ডনাৰ মন্ত্ৰী হৈছিলে দুবছৰৰ কাৰণে সেই দুবছৰত তেওঁ যিখিনি কৰিবলগীয়া আছে যথেষ্টখিনি কৰিছে বুলি মই ভাবোঁ আৰু যোৱা পাঁচটা কাৰ্যকালত পাঁচটা কাৰ্যকালত তেখেতে নিশ্চয় নিশ্চয় কাম কৰিছে কাৰণে জনসাধাৰণে তেখেতক পাঁচবাৰকৈ সাংসদ হিচাপে বিজেপি কিয় দুহেজাৰ জিকিলে এইবাৰ আকৌ কিয় জিকিব বুলি আপোনালোকে কিমান জিকিম বুলি কনফিডেঞ্চ আপোনালোক ৰামেশ্বৰ তেলী ডাঙৰীয়া আমি যে বিজয় হ'ম এইটো নিশ্চিত কিয় নিশ্চিত কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় যিখন চৰকাৰ কেন্দ্ৰীয় চৰকাৰে তেনে জনকল্যানমূলক বিভিন্ন আঁচনি লৈছে আপোনালোকে ইতিমধ্যে আজি ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত কওক বা আজি সাংসদ হিচাপে ৰামেশ্বৰ তেলী ডাঙৰীয়াই নিজে কেন্দ্ৰীয় বহুকেইখন আঁচনি আজি তেওঁ নিজৰ ডিব্ৰুগড় লোকসভা সমষ্টিত তেওঁ চেংচন কৰাই আনিছে তেওঁ সফল সফল এজন সাংসদে নিৰ্ণায়ক ভূমিকা লয় প্ৰধানকৈ মাৰ্ঘেৰি তাত সাংঘাটিক ধৰণৰ ভোটাৰ আছে আপোনালোকৰ এই দুয়োজন প্ৰতিনিধি যি দুজনে এইবাৰ নিৰ্বাচনৰ যুদ্ধৰ বাবে ওলাইছে ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া দুয়োজনক লৈ আপোনালোকৰ মতামত কি এডাল চমুকৈ ঠিক প্ৰাৰ্থী দিছেনে এইবাৰ আমি বিকল্প এজন নিকা ভাৱমূৰ্তিৰ প্ৰাৰ্থী বিচাৰিছোঁ মানে এই দুজন নিকা নহয় আমি ভাবিছোঁ এইবাৰ গোৰ্খা যিহেতু আমি গোৰ্খা জনগোষ্ঠী হৈ পিনে এইবাৰ আমি তেওঁলোকক একো ক'ব নাযাওঁ বিকল্প আমি বিচাৰিছোঁ মানে নহয় মই বুজিছোঁ উত্তৰটো মানে আপুনি পোনকৈ দিব লাগিব যে বিকল্প বিচাৰিছিলে মানে কি বিকল্প বিচাৰিছিলে যিহেতু আমি দুটা ৰাজনীতি দলকে এইবাৰ আমি গোৰ্খা জনগোষ্ঠী হৈ পিনে খুব প্ৰতাৰণা কৰিছোঁ তেওঁলোকে আমাৰ গোৰ্খা জনগোষ্ঠী যিহেতু আমি অসমত বসবাস কৰা পঁচিছ লক্ষ গোৰ্খাক তেওঁলোকে এইবাৰ লাঞ্চিত বাঞ্ছিত কৰিছে সেইকাৰণে আমি আমি এই অৰ্জনীতিক সংগঠন হিচাপে কোনো জাতি কোনো পলিটিকেলৰ কাৰণে আৰু এটা কথা মই মাজতে কওঁ আপোনালোকৰটো এজন এজনক টিকটেই নিদিলে আৰ পি শৰ্মা ডাঙৰীয়া হয় আপোনালোকৰ ৰাজনৈতিকভাৱেও এইবাৰ কাটিছে ন হয় সেইকাৰণে আমি খুবেই ক্ষোভিত এইবাৰ ভাৰতীয় জনতা পাৰ্টীকো যিহেতু আমি পঁচিছ লক্ষ এইবাৰ এইবাৰ ভোটখিনি মানে ভাৰতীয় জনতা পাৰ্টীয়ে নাপাব নেকি গোৰ্খা ৰাইজৰ এতিয়ালৈকে আমি একো ক'ব পৰা নাই যিহেতু আমি কেন্দ্ৰীয় সমিতিৰ লগত আমি গোটেই ওঠৰটা জিলা সমিতিৰ আমাৰ গুৱাহাটীৰ চুব্বা ভৱনত আমাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক আছে ছয় তাৰিখৰ পাছতে আমি গোৰ্খা জনগোষ্ঠীৰ নিৰ্ণায়ক ভোটৰ কাৰণে আমি ছয় তাৰিখৰ পিছত এটা মেছেজ যাব পাৰিজনক নিদিব মানে বা কংগ্ৰেছ মানে এই দুইটা পাৰ্টিকে নিদিব নে কাৰোবাকতো দিব লাগিব আমি ছয় তাৰিখৰ পাছতে আমি আমাৰ মুখটো খুলিম যে ঠিক আছে মই আহিম আপুনি মই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আপুনি খুব সচেতনভাৱে লাগি থকা দেখা পাওঁ আপুনি এই দুজনক লৈ মতামত কি যিহেতু দুয়োজনকে প্ৰথমে নিষ্কৰ্মা বুলিয়ে কম দুয়োজন দুয়োজনে নিষ্কৰ্মা সম যিহেতু তদানীন্তন চৰকাৰত থকা আমাৰ ঘাটোৱাৰ ডাঙৰীয়া আৰু এই শাসনৰ দি চৰকাৰখনত থকা আমাৰ টেলি ডাঙৰীয়া দুয়োজন এটা মুদ্ৰাৰ ইপিটি ইপিটি দুইজনে দুয়োজনেই এতিয়া বাইদেৱে কৈছে যে সাত কোটি টকা পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াই আনিছিলে আৰু সেইবাবে সাতশ কোটি টকাটো অনাটো ডাঙৰ কথা নহয় সাংসদ হিচাপে আৰু যি টকা আনি কিনে এই জিলাখনত তেখেতে কামত নিয়োগ কৰিলে সেই অধিকাংশ ধনে মানে কলা পকেটত সোমালে মানে লুণ্ঠন হ'ল লুণ্ঠন হ'ল এইটো অপ্ৰিয়া লুণ্ঠন হৈছে বুলি কৈছে উত্তৰটো দিয়ক এইটো ক্ষেত্ৰত চাবলৈ গ'লে সকলো ক্ষেত্ৰতে ধৰক কিছুমান পুঁজি কাম যেতিয়া সম্পূৰ্ণৰূপে নহয় তাক তাক হেৰি হিচাপে দিব নোৱাৰে এই কথা সুধিব ন এতিয়া মানুহৰ ওচৰলৈ গ'লে আপোনালোকক ক'ব যে সাতশ কোটি টকা আনিলে মোক কোৱা কথাটো আপুনি আকৌ ক'ব আপোনাকক যদি ৰাইজে ধৰে উত্তৰটো কি বুলি দিব নিশ্চয় কৰিছে নকৰিলে ইমান দিন হ'লে নিশ্চয় ওলালেহেঁতেন ইয়াৰ কিবা এটা নহয় প্ৰতিকাৰ আজিলৈকে ওলোৱা নাই ওলোৱা নাই গতিকে মই ভাবোঁ যে ইয়াৰ নিশ্চয় সুন্দৰভাৱে তেখেতে ওলোৱা নাই বুলি কৈছে কথাটো নহয় নহয় এইটো জল জল পথ পথ তেতিয়া যিসমূহ তেখেত সাংসদ হৈ আছিলে তেতিয়া বহু প্ৰতিবাদ হৈছিলে বিভিন্ন আঁচনিত যিবিলাক অনিয়ম এই অনিয়মৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছিলে এয়া যদি আমি পুৰণি ইতিহাসৰ পাত যদি অলপ ওলোটাই চাওঁ আৰু অলপ বিশ্লেষণ কৰোঁ তেতিয়া সকলো কথা ওলাই পৰিব বাইদেউ এটা কথা এই কাম নকৰাৰ কাৰণেই দুহেজাৰ চৈধ্যত হাৰিছিল নে কি চাবলৈ গ'লে ৰাইজে পৰিৱৰ্তন বিচাৰে যেতিয়া আমি কিবা এটা হেৰি কৰি থকা হয় নিশ্চয় তাৰ এটা সোৱাদটো ল'ব বিচাৰোঁ সদায় যদি একেখিনি শাকে খাই থাকে নিশ্চয় তাৰ সোৱাদ ল'ব বিচাৰে এইবাৰ ৰামেশ্বৰ তেলীৰ টেঙা পাইছে নেকি কথাটো চাবলৈ গ'লে জনসাধাৰণৰ যিটো তেখেতৰ ভাঙত পুঁজিৰ পঁচিছ কোটি টকা পায় সেই পঁচিছ কোটিৰ টকা তেখেতে যিহেতুকে যিমান টকা পঁচিছ কোটি আৰু এটা অভিযোগ আছে যে বাৰশ কোটি বাৰ কোটি টকা এতিয়া বাইদেউ নিজেও জনা উচিত যে এজন এম পিয়ে যিটো পুঁজি তেওঁ এটা বছৰত পায় পাঁচ কোটি এই টকাটো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানলৈ দিয়া হয় আৰু

বাৰ কোটি টকা বাৰ টকা নহয় বাৰ কোটি টকা বাৰ কোটি মানে বাৰশ লাখ বাৰ কোটি টকা এক কোটিত এশ লাখ টকাৰে হয় বাৰশ লাখ টকাই খৰচ কৰিব নোৱাৰিলে কি ক'ব মই গোলপটীয়াভাৱে প্ৰশ্ন উত্তৰ কব বিচাৰিজ্য কোৱা হয় সাংসদ বিষয়ক লৈ আপোনালোকে যিহেতু আজি ইয়াত থিয় হৈছে তো কংগ্ৰেছ উইথ বিজেপি তো কথা হ'ল কি সাংসদজনে মাত্ৰ অকল টকা পইচাৰ কাৰণে সাংসদ বনে নেকি আপোনালোকে কওক কিহৰ কাৰণে আচলতে সাংসদ বনে সেইটো কওক প্ৰথম কথা সাংসদজনে আজি ইণ্ডিয়া গভমেণ্টৰ জৰিয়তে যিজন সাংসদ হয় যে পৃথিৱীৰ মানচিত্ৰত অসম নামৰ ঠাইখনে ডিব্ৰুগড় ডিষ্ট্ৰিক্টত যিজন ডিব্ৰুগড় লোকসভা সমষ্টিৰ কাৰণে কি কি কামত উপযুক্ত হৈ পেলাই তেখেতে আজি সাংসদ হিচাপে বহিছে আৰু কি কি কাম কৰিব লাগে সেইখিনি আমাক দাঙি ধৰক ফাৰ্ষ্ট কথা আৰু সেই কাম কোনখিনি কাম সবল হৈছে আৰু কোনখিনি কাম সবল নাই হোৱাটো দাঙি ধৰক তো প্ৰথম কথা হ'ল নে কি একমাত্ৰ অকল পইচা যে আমাৰ মাঘটা সদৰ মণ্ডলৰ সভাপতি মহোদয় ইতিমধ্যে আছে তেখেতৰ নিজৰ সমষ্টিতে কওক আজি বুঢ়ীডিং মৌজা অসমৰ ভিতৰতে আটাইতকৈ ডাঙৰ মৌজা যিটো সত্তৰ কিলোমিটাৰ দীঘল পয়ত্ৰিশ কিলোমিটাৰ বহল ইমান ডাঙৰ বুঢ়ীডিহিং মৌজাটো আজিৰ তাৰিখলৈ এখন হাই ছেকেণ্ডেৰী স্কুল নাই য'ত আজিৰ তাৰিখত আজি শিক্ষাৰ অধিকাৰ আইন দুহেজাৰ ন আইনৰ যোগেদি প্ৰতি দুই কিলোমিটাৰ দূৰে দূৰে এখন এল পি স্কুল প্ৰতি পাঁচ কিলোমিটাৰ দূৰে দূৰে এখন এম ই স্কুল প্ৰতি বিশ কিলোমিটাৰ মূৰে মূৰে এখন হাইস্কুল প্ৰতি ত্ৰিছ কিলোমিটাৰ মূৰে এখন হায়াৰ ছেকেণ্ডেৰী স্কুল প্ৰতি চল্লিছ কিলোমিটাৰ মূৰে মূৰে এখন কলেজ থাকিব লাগে তৎসতে আপোনালোকে দেখোঁ এতিয়া সেইখনতো দেখুৱাব পৰা নাই লগতে আজিৰ তাৰিখত য'ত ছিক্সটি চেভেন থাউজেণ্ড ভোটাৰে য'ত বসবাস কৰে তাত লৈ আজিলৈকে এক্স ৰে ৰিপৰ্ট চাব পৰা এজন ডক্টৰ নাই আপোনালোকে দেখোঁ এইবিলাক এই কথাটো মই মই যিটো কওক আমাৰ সাংসদজনে কি কাম কৰিছে কি নাম কি কাম নকৰে পোনপটীয়াকে যদি মই আপোনাক সুধো আপুনি উত্তৰ দিব নোৱাৰে মই কিন্তু এজন সাংসদ হিচাপে তেওঁ এজন সাংসদ হিচাপে মাননীয়াস্কৰ লগত ইয়াতাবিলা নকৰিবানেচাৰিগনেচাৰ্কীম হ'ল যিহেতু চেণ্ট্ৰেল স্কীম হয় আৰু সাংসদ হিচাপে ৰামেশ্বা তেলী ডাঙৰীয়াই হয় আমাৰ যিখন খোৱাং আমাৰ নাহৰকটীয়াত হয় নাহাৰকটীয়াত এখন আই টি আই তেওঁ কলেজ চলিছে এজন সাংসদৰ দিনত দুখন ট্ৰেইন চলিছিলে সাংসদ হিচাপে কাম কৰিছে বুলি কৈছে ৰামেশ্বৰ তেলী ডাঙৰীয়া মই পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াক ধোঁৱা তুলসীৰ পাঠ কৰিব কোৱা নাই তেখেতে নকৰিলে কাৰণেই হাৰিলে নকৰিলে কাৰণেই হাৰিলে আৰু আপোনালোকক জিকালে কৰিবৰ কাৰণে আপুনি ক'লে যে ট্ৰেইন আহিল এইটো ডাঙৰ কাম হ'ল মই এটা আপোনাক কথা কওঁ হাড় কারখানাটো যে মৰিলে এটো ৰামেশ্বৰ তেলি ডাঙৰে কেদিন নেকি মুক উত্তৰ দিও হাড় কারখানাটো চতুৰ্থ গুটো কানে এটি গৈ এটি মৰে সেন্ট্ৰেল গৱৰ্ণমেণ্টে সাইখ কোটি টকা মুকলাই দিছে কোনে সেন্ট্ৰেল গৱৰ্ণমেণ্টে 400 কোটি টকা আপুনি কিমান টো এটা টেকনিক্যাল কাৰণত কিছু ৰখি গৈছে আৰু এটো ইমিডিয়েট হ'ব 5 বছৰ 5 বছৰ চতুৰ্থ গুণ মৰিছে আপুনি গৈছে না নামৰূপ নামৰূপৰ এটো এটি মতে সেন্ট্ৰেল গৱৰ্ণমেণ্টে সাইখ কোটি টকা অনুৰোধ কৰিছে আৰু মেছেজটো মাখুনি লওক চতুৰ্থ গুট এতিয়া অক্সিজেন নাইকিয়াকে মৰিব খুজিছে নাই আচলতে আমাৰ যিজন সাংসদ ৰামেশ্বৰ তেল ডাঙৰীয়াই বহুত কাম কৰিছে কাম নকৰা নহয় কাম কৰিছে মাত্ৰ অকল এশ মিটাৰ ৰাস্তা বনাইছে এশ মিটাৰ ৰাস্তা বনাই ডাঙৰ ডাঙৰ হৰ্ডিং লগাইছে বিজ্ঞাপন দিছে কাগজসমূহত সেয়াই কাম কৰা আমি দেখি পালোঁ আজি তাৰিখলৈকে মাৰ্গেটাৰ লিডুস্থিত ঔদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰ আই টি আই কলেজ মুকলি কৰি দিয়া নহ'ল মাৰ্গেটাৰ ৰাষ্ট্ৰীয় ঘাইপথসমূহৰ অৱস্থা একেবাৰে পুখুৰীতে গাঁতৰ আজিও মাৰ্গেটাৰ কথা চেমা মানুহৰ জাগুনৰ কথা চেমা গাঁৱৰ মানুহে আৰু কুঁহিয়াৰ পাৰি লিডুৰ কুঁহিয়াৰ পাৰি গাঁৱৰ মানুহে আজিও বাঁহৰ সাঁকৰে

জনগোষ্ঠীয় যিবিলাক সমস্যাসমূহ আছে সেই সমস্যাবিলাক সমাধান কৰা নাই পানীৰ অভাৱ সেই সমস্যাবিলাক সমাধান কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথসমূহ নিৰ্মাণ কৰা নাই আৰু সেইবাবে এই ৰামেশ্বৰ তেলী সাংসদজনক আমি অকময়তা বুলি মই মই আহিম মই আপোনাৰ ওচৰলৈ আহিম ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ বিপক্ষে বহু অভিযোগ আছে কথাটো নচাত মই জোৰ জবৰদস্তি নহয় তথ্য সহকাৰে আচলতে কথাখিনি আহিব দাদা এজন শ্ৰমিক নেতা হিচাপ নেতা হিচাপে গোটেই কথাখিনি আপুনি দেখিছে কি ক'ব এই মুহূৰ্তত সাংসদজন কেনেকুৱা হ'ব লাগে দিল্লীলৈ গৈ দিনেশ গোস্বামী বা তেনেকুৱা যিসকল আছে আজিও আমি সেৱা কৰোঁ আজিও আমি তেওঁলোকক আমি স্মৰণ কৰোঁ আজিৰ সাংসদকতো আমি চেল টেপ মৰা কাৰোবাৰ দেখিছোঁ মুখত এনেকুৱা সাংসদ লাগে নেকি প্ৰতিটা প্ৰতিশ্ৰুতি তেওঁলোকে উল্টা খৰ মাৰিছে কিন্তু এটা প্ৰতিশ্ৰুতিৰ লগত আমি অলপ ভাল পাইছিলো যে প্ৰতি বছৰ দুই কোটি নিবনুৱাক চাকৰি দিয়া হ'ব নিশ্চয় যিহেতু মই এটা শ্ৰমিক আন্দোলনৰ লগত জড়িত

আজি মাত্ৰ পইণ্ট ছিক্স ফাইভ মিলিয়ন মেট্ৰিক টন ইয়াৰ কেপাচিটি যিকোনো সমৰ্থত আয়ু চি আইখন বন্ধ কৰি দিব পাৰে সেইটো হয়তো বহুত দল সংগঠনে নাজানে বিকজ ইট ইজ এ মাইক্ৰ' এজ এ হ'ল এ অউডিৰ কাৰণে নহয় আয়ু চি ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ কাৰণে কিন্তু নুমুলীগড়ক দিয়া হৈছে নুমুলীগড়ক দিয়ক কিন্তু ইয়াৰ সাধন ক্ষমতা কেলৈ বঢ়া হোৱা নাই কিন্তু সাধন ক্ষমতা বঢ়াব লাগে বুলি দুহেজাৰ চৈধ্যত ৰাজনাথ সিং ডাগৰিয়ে আমাৰ তিনিচুকীয়াত আহি কৈছিলে

ইয়া চৌকিদার প্রত্যেক রামেশ্বর তেলি নিজকে চকিদার বলে আছে আপনার নরেন্দ্র মোদীর কিন্তু চৌকিদারে কি চকিদারি করেছে আমি দেখি মার্কেট অঞ্চল দিন দুপুর ডকাতি হয়েছে দুপুর কয়লা চকিদারি করেছে আমি দেখি প্রধানমন্ত্রী ডাকরিয়া ভরি আমার হরিজন শ্রমিকক সাফাই চাই করেছে কিন্তু আমার ডিব্রুগ আমি যাওয়া আঠাইশ তারিখে হাজার হাজার দলিত তুলাই গল এজন্য না এমএলএ এমপি মিনিষ্টার তেওঁলোকে যোৱা সোতৰ মাহত বেতন নোপোৱাকে কাম কৰিব লগা মই আহিম মই আপোনাৰ ওচৰলৈ আহিম দাদা মই এৰ বিৰতি যাম বিৰতিৰ আগে আগে মই পুনৰ আপোনাক এটা কথা কৈছো এনেকুৱা সাংসদে আপোনালোকে লৈ পেলাই এতিয়া জিন্দাবাদ জিন্দাবাদ গাইছে ন সাংসদ হিচাপে তেখেতে চাওক সাংসদ হিচাপে তেখেতে মই আগতেও কৈছো এইবোৰ কথা নকব নেচনেল হাইৱে কথাটো কৈছে নেশ্যনেল হাইৱে ইতিমধ্যে ন তাৰিখে খুলিব টেণ্ডা হৈছে পেঙেৰে জাগুণৰ

সাংসদৰ তেওঁৰ নিজৰ দক্ষতাৰ কাৰণে বগীবিল আজি তেওঁৰে খুব ক্ষীপ্ৰ গতিৰে কাম সমাপ্ত হৈছে এইটো কি সাংসদৰ কাম নহয় নেকি এইটো সাংসদৰ কাম নহয় নেকি মাইক্ৰফোন এইফালে দিব লাগে কি কথা ক'লে আপোনালোকে বগীবিল ক্ষীপ্ৰ গতি আপোনালোকে বগীবিল কিয় শেষ কৰিব কংগ্ৰেছৰ দিনত বগীবিল কিয় ইমান ক্ষেত্ৰতে হেৰুৱা নাছিলে আজি যদি ভাৰতৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যদি নললেহেঁতেন বগীবিল ইমান সোনকালে কাম কৰিব নোৱাৰে ভাৰতবৰ্ষৰ সৰ্বকালৰ প্ৰথম মিছলীয়া প্ৰধানমন্ত্ৰী জনা হল নৰেন্দ্ৰ মোদী প্ৰতি বছৰত নিবনুৱাক দুই কোটি সংস্থাপন দিম কিন্তু কৰ্মক্ষেত্ৰত তেখেতে কি কৰিলে তেখেতে অসমত আহি কৈছিলে ষোল্ল মাহ পিছত সকলো বাংলাদেশী তালি দুপোলা মতে অসমৰে যাব দিব তেখেতে কি কৰিলে অসমৰীয়াক লৈ কওক আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়া ওচৰলৈ নাযাওঁগৈ বহুত দূৰ এইবাৰ এইবাৰ বিজেপিৰ শ্লোগান হৈছে ফিৰ একবাৰ নৰেন্দ্ৰ মোদী চৰকাৰ আমি নৰেন্দ্ৰ মোদীৰ ওচৰলৈ নাযাওঁৱে আপুনি মোক কওক যে ৰামেশ্বৰ তেলী ডাঙৰীয়াক কিয় ভোট দিম আকৌ আমি ৰামেশ্বৰ তেলী ডাঙৰীয়া এটাই মই দেখিছো যাক তেখেতে পাঁচ বছৰত আপুনি মোক কওক যে এটা তেখেতে চকুত লগাই এটা স্মৰণীয় কাম কৰিলে ডিব্ৰুগড় বা সমষ্টি মই কৈ আছো আপোনাক নাই কওক কওক আৰু কি ৰবৰ ভোট দিব দিয়ক দুখন টেনা কেৱল কি কৰিছে শুনক শুনক ভোট দিব তেখেতে পঞ্চায়তৰ 14 ফাইনান্স হে কাম বুল কেৱল মেৰামতি জুৰা তাপুলি মাৰি দি ৰাইজৰ আগত বাবা লৈছে আপুনি গম পায় পঞ্চায়তৰ ফটো হুনক আমি আমি এই কথাখিনি আমি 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 লৈ না না মই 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 আপোনাৰ দাদা মই কি কৰি আছে আপুনি তিনিটা কাম কি কৰি আছে ৰাইজে শুনি আছে তিনিটা কাম দিল্লীৰ পৰা কাহি অনা দিল্লীৰ পৰা লৈ অনা তিনিটা কাম কওক মই তিনিটা কামত কওক এতিয়া দুখন ট্ৰেইনৰ ভিতৰত চাৰিখন চৈধ্যখন হৈছে পলিটেকনিক এখন কৰিবলৈ ডিব্ৰুগড়ত ডিগবৈ মাগে সকলো ৰাস্তাটো ন তাৰিখে খুলিবাৰ হৈ গৈছে কামবিলাক বিধায়ক মহোদয় লগত আহি কিনে কেৱল গামোচাখন পিন্ধি বা লৈ আছে কিন্তু তেখেতৰ কাম নেকি পঞ্চায়তৰ কামটো ফৰ্টিন ফাইনেন্সৰ কামটো কাৰ এজন এম এল এজন এম পি পঞ্চায়তে যদি মাতে ফৰ্টিন ফাইনেন্স পঞ্চায়তৰ আহিব পঞ্চায়তৰ প্ৰেছিডেণ্ট গঠন কৰিব সাংসদজনৰ কাম নাই নহয় তাত আৰে পঞ্চায়তে যদি মাতে আঞ্চলিক পঞ্চায়তে যদি মাতে সাংসদ জনালে আহিব পাৰে শুনক আহিব পাৰে এইটো আমাক বহুত আগুৱাব কথা ক'লে তেখেতলোকে এইবাৰ কিন্তু আমি সহ্য হোৱা নাই এইবাৰ এইবাৰ মোদীজীৰ ভেলকী বাজি খতম সেই খাই ক'লোঁ মই আপুনি কওক যে পাঁচ বছৰত সাংসদজনে কি কাম কৰিলে মই কৈ আছো মই এই কথাটো উত্তৰ দি আছো আপোনালোকে কথাখিনি শুনাৰ ধৈৰ্য ৰাখিছো আপুনি বস্তুটো কৈছে শুনক আপুনি আপোনালোকৰ চুৰেণ ফুকন ডাঙৰীয়া আপোনালোকৰ ভাস্কৰ শৰ্মা ডাঙৰীয়া এই দুজন বাঁহৰমুঢ়া নেকি এই দুজন বাঁহৰমুঢ়া নেকি আৰু বিধায়ক তেওঁৰ সমষ্টিলৈ আহিছে তেওঁ বাঁহৰ মহনে তেওঁ আনিছে তেওঁ সেইটো আপুনি আপুনি মোক এটা কথা কওকচোন আপুনি কেতিয়াবা গৈছে নাই ডিব্ৰু ডিব্ৰুগড়ৰ ৰমৰীয়াৰ যিটো গৰাখহনীয়া গৈছে নাই ডিব্ৰুগড় গতিকে সেইটো সাংসদৰ কাম

এইটো বাতৰি মই প্ৰায় পঞ্চাছবাৰ কৰিছোঁ আটাইতকৈ ফাঁকিকৈ যদি চতুৰ্থ গোটৰ কথা কৈ আছে ৰামেশ্বৰ তেলী ডাঙৰীয়াই কৈ আছে আপুনি এই কথা আটাইতকৈ ফাঁকিকৈ কৈ আছে মই আৰু মতামত আমি আগবঢ়াবৰ বাবে অনুৰোধ জনাইছোঁ আমি সংবাদ মাধ্যমৰ ওচৰলৈ আহিছোঁ আটাইতকৈ ওচৰৰ পৰা এই সমস্যাসমূহ আপোনালোকে দেখা পাইছে এই দুজনক লৈ পেলাই কিমান সন্তুষ্ট ৰাইজ তৃণমূল পৰ্যায়লৈকে আপুনি গৈছে আচলতে নিৰ্বাচনসমূহ যোৱাবাৰ যিটো নিৰ্বাচন হ'ল পৰিৱৰ্তনৰ স্বাৰ্থত ভোট দিয়াৰ কথা ক'লে এটা দুৰ্নীতিমুক্ত এখন চৰকাৰৰ স্বাৰ্থত ভোট দিয়াৰ কথা ক'লে এইবাৰ কিন্তু এটা বিশেষ প্ৰশ্ন জড়িত হৈ আছে অসম আৰু অসমীয়াৰ অস্তিত্বৰ প্ৰশ্ন জড়িত হৈ আছে জাতিধংসী নাগৰিকত্ব বিল বিলৰ বিৰুদ্ধে অসমত এক গণজাগৰণ আহিছিল কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে সেই নাগৰিকত্ব সংশোধনী বিধেয়কখন সং ৰাজ্যসভাত যেতিয়া উত্থাপন নহ'ল উত্থাপন নোহাৰ নোহোৱাৰ পাছত কিন্তু সেই পৰিৱেশটোক অক্ষুন্ন ৰখাৰ ক্ষেত্ৰত ক্ষেত্ৰত কিন্তু জাতীয় সংগঠনসমূহৰ কিন্তু ভূমিকা আমি চকুত লগাত পৰিলক্ষিত হোৱা নাই গতিকে আগন্তুক লোকসভা নিৰ্বাচনত মানুহে কিহৰ ছাত ভোটদান কৰিব সেইটো এটা ডাঙৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু এটা কথা উল্লেখ কৰিব বিচাৰিছে যে ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদৰজনৰ কথা উল্লেখ কৰা হৈছে মই মাৰ্গেইটাৰ পৰা আহিছোঁ এজন সংবাদ মাধ্যমৰ ব্যক্তি হিচাপে নহয় মাৰ্ঘেইটাৰ এজন বাসিন্দা হিচাপে কৈছোঁ যে মাৰ্ঘেইটাৰ বহুত সমস্যা আছে আপোনালোকে জানে যে লেখা পানী এটা তাঁতবিদ্যুৎ প্ৰকল্প স্থাপনৰ কথা কোৱা হৈছিল লেখাপানী যি তাঁতব প্ৰকল্প সেই প্ৰকল্পটো প্ৰকল্পটো কংগ্ৰেছ চৰকাৰৰ সময়ত নহ'ল এটা সময়ত পুনৰ হোৱাৰ কথা উল্লেখ হৈছিল কিন্তু নহ'ল পৰৱৰ্তী পৰ্যায়ত অসমৰ যেতিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হ'ল তেখেতে মুখ্যমন্ত্ৰী হোৱাৰ পাছতেই কোন তেখেতে সেই উত্তৰ প্ৰকল্পথলীলৈ গ'ল আৰু গৈ কিনে তেখেতে ক'লে যে অতি শীঘ্ৰে এই তাঁতবিদ্যুৎ প্ৰকল্পটো আৰম্ভ কৰা হ'ব হ'ল নাই এতিয়া আঢ়ৈ বছৰ হ'ল বিজেপি চৰকাৰৰ কেন্দ্ৰত পাঁচ পাঁচ বছৰ হ'ল কিন্তু সেই প্ৰকল্পটোৰ কাম কোনো ধৰণৰ আগ নাবাঢ়িল এইটো ডাঙৰ এটা সমস্যা আৰু এইটোৱে আচলতে এটা গুৰুত্বপূৰ্ণ কথা যে এটা প্ৰকল্প এফালে অসম চৰকাৰে কয় যে প্ৰকল্পটো আৰম্ভ কৰা হ'ব সেইটো সময়ত কেন্দ্ৰীয় যিজন শক্তিমন্ত্ৰী পীয়ুষ গোৱেলে ক'লে যে প্ৰকল্প হোৱাৰ কোনো সম্ভাৱনাই নাই এইকাৰণে নাই যিহেতুকে আমাৰ যথেষ্ট জলবিদ্যুৎ প্ৰকল্প আছে গতিকে কয়লাভিত্তিক তাত বিদ্যুৎ প্ৰকল্পৰ কোনো সম্ভাৱনীয়তাই নাই তো এই গোটেই মানে পৰস্পৰৰ বিৰোধী যিটো মন্তব্য সেইটো মন্তব্য এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু লগতে উল্লেখ কৰিব বিচাৰিছোঁ যে কৈলে আপোনালোকে জানে যে মাৰে ঘেৰি তাত অন্তশদন পদ্ধতিৰে কয়লাসন কৰা হৈছিলে এটা এটা বিজ্ঞানসন্মত পদ্ধতি কিন্তু দুহেজাৰ আঠ চনত সেৱা এটা খনি দুৰ্ঘটনাৰ পাছত এই গোটেই কয়লা মুক্তসন প্ৰক্ৰিয়াটো অন্তসন পদ্ধতি কয়লাসন প্ৰক্ৰিয়াটো বন্ধ হৈ থাকিল কিন্তু এই অক্ত অন্তঃসন পদ্ধতিৰে কয়লাসন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ ভূমিকা কিন্তু ডিব্ৰুগড় লোকসমূষ্টিৰ যি যিগৰাকী সাংসদ তাক পৰিৱৰ্তনৰ স্বাৰ্থত মানুহে ভোটদান কৰি তেখেতক জয়যুক্ত কৰিছিলে তেখেতক তেখেতক কিন্তু মানুহে তেখেতে কিন্তু এইটো ক্ষেত্ৰত কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰিব নোৱাৰিল মই আকৌ আহিম কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে এইবিলাক আচলতে উত্তৰ দিবলৈ দিম তাপবিদ্যুৎ প্ৰকল্পৰ লগতে এখন ষ্টেডিয়ামৰ কথা ওলাইছিলে মাৰ্ঘেৰিটাত এই গোটেই ঘটনাৰ আমি বাতৰি পৰিৱেশন কৰিছিলে সংবাদ মাধ্যমে সেয়াও এতিয়ালৈকে এছৰ পৰাও ইটা তাত পৰা নাই এইখিনি তথ্য সহকাৰে কৈ থোৱা কথা জাতীয় ইচ্ছুত দিল্লীৰ পৰা টানি আনিব পৰা যিজন অসমীয়া সন্তান তেওঁকে কোৱা হয় প্ৰকৃত সাংসদ এই ক্ষেত্ৰত কিন্তু পিছল খাইছে পৱন সিং ঘাটোৱাৰ যেনেকৈ তেনেকৈ বিগত পাঁচ বছৰে ৰাজত্ব কৰা ৰামেশ্বৰ তেলী ডাঙৰীয়াও আৰু জাতীয় ইচ্ছুৰ নিশ্চয় উকমুকনি হ'ব আমাৰ পৰৱৰ্তী যি আমি আগবঢ়াই লৈ যাম শিতান কিন্তু এই মুহূৰ্তত বেচ চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছত আমি এক বিৰতি ল'ব খুজিছোঁ বিৰতিৰ পিছত পুনৰ লৈ আহিম অন্যতম তেৰ নং ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচনী পৰিৱেশৰ যি মতামত সেই মতামতৰ শিতানলৈ এইটো বিৰতি বিৰতিৰ পিছত আকৌ আহিম উভতি বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ সকলোকে বেচ চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছলৈ আজি আছোঁ আমি ডিগবৈত উজনি অসমৰ অন্যতম তেৰ নং ডিব্ৰুগড় সংসদীয় সমষ্টিত এইবাৰ কোনে মাৰিব সেই হাঁহি আমি এজন বেচ সাংসদ বিচাৰিছোঁ এইবাৰ আমাক বেচ লাগে যেনেকৈ চিমেণ্টৰ আমি বেচ বিচাৰিছোঁ জানদাৰ চিমেণ্ট আৰু চান্দাৰ জোৰ তেনেকৈ আমি এজন চানদাৰ জোৰ এজন প্ৰাৰ্থী বিচাৰিছোঁ যাতে এইজন প্ৰাৰ্থীয়ে বা এইজন অসমীয়া সন্তানে ডিব্ৰুগড়ৰ আগন্তুক পাঁচ বছৰৰ বাবে সকলো সমস্যা দিল্লীত কৈ ইয়াত সমাধান কৰিব পাৰে আমি পুনৰবাৰ আমি নিৰ্বাচনী যি মতামত সেই মতামতলৈ যাব বিচাৰিছোঁ আৰু আমাৰ লগত চিনাকি কৰাই দিছোঁ আপোনাৰ চিনাকিটো দিয়ক এজন নিৰ্দলীয় প্ৰাৰ্থী নুৰুল হুদা ডাঙৰীয়াহি আমাৰ মাজত উপস্থিত হৈছে আপোনাক স্বাগতম জনাইছোঁ দাদা আপোনাৰ পৰা আৰম্ভ কৰোঁ নমস্কাৰ ৰাইজৰ ওচৰলৈ কি কথা লৈ পেলাই গৈছে এইবাৰ কিয় আপোনাক ভোট দিব লাগে আপুনি দিব পাৰে অ দিয়ক মোৰ নাম হৈছে মহম্মদ নুৰুল হুদায় ইমদাদুল ইছলাম শইকীয়া ঘৰ আপোনাৰ গাঁৱলীয়া বেংকৰ ওচৰত বৰবিল আৰু মই বাদিম বাইছ একাডেমী প্ৰিঞ্চিপাল মই নিৰ্দলীয়ভাৱে আহিছোঁ সম্পূৰ্ণ নিজৰ চিন্তাধাৰা সম্পূৰ্ণ একক প্ৰচেষ্টা হয় মই এইবাৰেই প্ৰথম উঠিছোঁ মই কোনো ইলেকশ্যন খেলা নাছিলোঁ আৰু এটা কথা কওঁ মই এইটো অহাই প্ৰথম উদ্দেশ্য হৈছে কেন্দ্ৰীয় চৰকাৰৰ কিছুমান ব্যক্তি মই ব্যক্তি বুলি কৈছোঁ যিসকলে অসমখনক প্ৰত্যেক সম্পত্তি বুলি ভাবে তাই আমি বিৰোধ কৰিব লাগিব বিৰোধটো আমাৰ ৰাস্তাত কৰাতকৈ আমি সংহতত কৰিব লাগিব আৰু দ্বিতীয়তে আমাৰ নিবনুৱা সমস্যা বহুত বৃদ্ধি হৈছে এই নিবনুৱা সমস্যাসকলৰ সমাধান কৰাৰ কোনো চৰকাৰৰ নীতি এতিয়ালৈকে দেখা পোৱা নাই সেইকাৰণে আমি নিবনুৱা সমস্যা সমাধানৰ কাৰণে মই আগবাঢ়ি আহিছোঁ মই বেনাৰত কথাটো লিখিছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ অসম বিৰোধী সিদ্ধান্তৰ বিপক্ষে আৰু অসমত নিবনুৱা সমস্যা সমাধানৰ সাপক্ষে মই মোৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ এইটোৱেই কথা মই এটা কথা আপোনাক সোধোঁ হয় আপুনি যদি নিৰ্দলীয়ভাৱে উঠিছে যথেষ্ট সাহসী বুলিয়ে ক'ব লাগিব দুটাকৈ অন্যতম শক্তিৰ বিপক্ষে যুদ্ধ দিব লাগিব মিত্ৰজোঁট আৰু কংগ্ৰেছ আপুনি কিমান কনফিডেঞ্চ কিমান আপুনি বিশ্বাস কৰিছে যে আপোনাক ৰাইজে ভোট দিব এটা কথা চাওক মই নাজানো পাৰ্টিবোৰে কয় যে মই ইমানটো ভোট পাম মই এটা কথা জানো যে পাৰ্টিবোৰে কাৰোবাক যদি কিনি থৈছে মই নেজানো কিন্তু মই এটা কথা জানো যিসকলে নিজৰ ওপৰত বিশ্বাস কৰে তেওঁ নিশ্চয় জয়ী হ'ব আৰু এটা কথা কওঁ মই কোনো খেলুৱৈ নহয় খেলটো খেলিব ৰাইজে মই এটা ফুটবল গতিকে ৰাইজে মোক কিক মাৰিব গ'লেও ফালে বা বাহিৰৰ ফালে সেইটো ৰাইজৰ অধিকাৰ নিশ্চয় নিশ্চয় আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে হয় মই আহিম মই আহিম আৰু আহিম আপোনাক কথা ক'বলৈ দিম আমি আমি আহিম আকৌ আহিম মই আপোনাৰ সংগঠন পডিয়ামত যি দুজন আছে গোৰ্খা ছাত্ৰ সন্থাৰ যিটো মই মতামত খুব দুৰ্বল পাইছোঁ আপোনালোকৰ আপোনালোকে এইবাৰ আচলতে কাক কাৰ লগত থাকিব আপোনালোকে ইমান ভোট আছে আপোনালোকৰ অসমত আৰু প্ৰধানকৈ এইবাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত তেজপুৰ আৰু মই ডিব্ৰুগড় এই দুটা সমষ্টিয়ে যদি আপোনালোকৰ ভোটাৰৰ লেখ জোখ লওঁ তেতিয়াহ'লে সাংঘাতিক ধৰণে নিৰ্ণায়ক ভূমিকা ল'ব পাৰে গোৰ্খা ৰাইজে গতিকে আপোনালোকে নিৰ্ণায়ক ভূমিকাটো কি ল'ব যে ভানু মহোদয় যি উঠিছে তাত তেখেত নে আপোনালোকে পৱন সিং ঘাটোৱাৰ তেখেতক দিব নে যোনে আপোনালোকক ঠগিলে বুলি আপোনালোকে ভাবিছে এইবাৰ সেইসকলক দিব মোক একদম পোনপটীয়াভাৱে কওক ৰাইজৰ লগত কি কথা পাতিছে ক'ব পাৰে যিহেতু আমি আজি অকল গোৰ্খা জনগোষ্ঠীয়ে বুলি নহয় আমি অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লগত গোৰ্খা জনগোষ্ঠী সদায় আছোঁ বিগত দিনত যি চৰকাৰৰ প্ৰতাৰণা দেখিছোঁ আমি খুবেই দূষিত এইবাৰ যিহেতু আমি চৈধ্যটা লোকসভা সমষ্টিৰ মাজত যিহেতু আমাৰ এই তেজপুৰ লোকসভা সমষ্টি পেনেলত তেওঁলোকে লিষ্ট লিষ্টত নামেই নপঠালে তাত চবতকৈ আমাৰ ডাঙৰ দুখ লগা আপোনালোকক এটা ঠগিছে থাকিছে অঁ আৰু কিন্তু আপোনালোকে যদি মই সোধোঁ কংগ্ৰেছেনো ক'ত দিলে আপোনালোকৰ টিকট হয় সেইকাৰণে আমি এতিয়ালৈকে কাকো কৰা নাই যিহেতু ৰাষ্ট্ৰীয় দল দুটা পাৰ্টিকে আমি নাই আপোনালোকৰ ৰাইজে কি ভোট বৰ্জন কৰিব নেকি এবাৰ সেইকাৰণে আমি কৈছোঁ ছয় তাৰিখৰ পাছতে আমি মানে কথাটো এতিয়ালৈকে আপোনালোকে ক'ব পৰা নাই স্পষ্টকৈ মই অসম জাতীয়তা পাৰ্টী যুৱ ছাত্ৰ পৰিষদৰ চলাইছোঁ যিখন যুদ্ধ কেবক লৈ হৈছে যিটো ধৰণে আন্দোলন চলিল আজি কেইদিনমানৰ আগলৈকে তাৰপিছত ৰাজ্যসভাত অকণমান দেৰি কাৰণে ৰৈছে বুলি আমি ভাবিছোঁ যদি এতিয়া শাসিত চৰকাৰখন আহে কৈয়ে দিছে কৰিম বুলি কৈয়ে দিলে তেওঁলোকে কৰিম অমিত শ্বাহ ডাঙৰীয়াইতো কৈ থৈ গৈছে অসমত যে আমি কেব আনিম তেতিয়া আপোনালোকে ৰাইজক কি বুজাব পাৰিছে যে কেবৰ বিপক্ষে যুদ্ধ দিছে সংগঠনসমূহে ৰাইজক বুজাব পাৰিছে নাই কিন্তু সেই পঞ্চায়ত নিৰ্বাচনত কিন্তু ডিব্ৰুগড়ত আটাইতকৈ বেছি ভোট বিজেপিয়ে পালে যাৰ বিপক্ষে যুদ্ধ কৰিছিল যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কখনক লৈ কিনে যি প্ৰতিবাদৰ জোৱাৰ উঠিছিল অসমত আৰু আমাৰ অসমৰ ভূমিপুত্ৰ সন্তানসকলে জাগি উঠিছিল আৰু আমি আশা কৰোঁ যে এই সন্তানসকলে যাতে সৰ্বভাৰতীয় যি দল কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক এই সৰ্বভাৰতীয় দলে সদায় অসমখনক প্ৰতাৰিত কৰি আহিছে প্ৰথমটো কথা আৰু এই সৰ্বভাৰতীয় দলৰ পৰা আমি কোনো এটা আশাই কৰিব নোৱাৰোঁ তেতিয়াহ'লে আপোনালোকে আঞ্চলিক যিটো শক্তি আছে তেওঁলোকত এখন গৈ গামোচা পিন্ধা লাগে গৈ মিত্ৰজোঁটত এই এইটো শক্তিক কি কৰিব না আঞ্চলিক দলটোৰ কনচেপ্ট ক্লিয়াৰ নাই তেখেতসকলৰ কোনো স্থিতিয়ে নাই ইয়াত অগপৰ কোনোবা আছে নেকি অগপৰ অগপৰ ৰাইজ আহিছে নেকি মই আপোনাক সুধিবলগীয়া আছে আছিলে কওক ভয় খাব নালাগে কওক আছোঁ বুলি কোনোবা আছে নেকি নাই মই সুধিম মানে আপোনাৰ ওচৰলৈ যাব লাগিব আপুনি অন্যতম মানুহ আজি মোৰ কাৰণে

কাক দিব এতিয়া কাক কি ক'ব মেছেজটো কি দিব এতিয়া আমি আৰু মেছেজটো যদি এনেকে দিওঁ যে নাগৰিকত্ব সংশোধনী বিধেয়ক সমৰ্থন কৰাৰ দলক কেতিয়াও নিদিব তেতিয়া আল্টিমেটলি আকৌ ক'ব এক পক্ষই ক'ব এটি বেলেগ ৰাজনৈতিক দলৰ কংগ্ৰেছৰ যিখন ইস্তাহাৰ বা কংগ্ৰেছে যিখিনি এতিয়ালৈকে কথা কৈছে তাত কংগ্ৰেছে এটা কথা স্পষ্টকে কৈছে এইটো মই কোৱা কথা নহয় তেওঁলোকে দিল্লীৰ পৰা কোৱা কথা যে কেব কোনো কাৰণত হ'বলৈ নিদিয়ে স্পষ্ট কথা তেওঁলোকে কৈছে মোৰ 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 কথাটো যুক্তিৰে কৈ আছোঁ মই কেব হ'বলৈ নিদিয়ে তেওঁলোকে গতিকে কেবৰ বিপক্ষে যুদ্ধখনত যদি কংগ্ৰেছে কেব হ'বলৈ নিদিয়ে তেতিয়া আপোনাৰ কংগ্ৰেছৰ লগত থাকিব নেকি আমি সংসদীয় ৰাজনীতিত নাথাকো সংসদীয় ৰাজনীতিক আমি সমৰ্থনো নকৰোঁ কিন্তু খিলঞ্জীয়াৰ যেতিয়া অস্তিত্বৰ কথা আহিব যেতিয়া এটা গণতন্ত্ৰ দেশ গণতন্ত্ৰ দেশ গণতান্ত্ৰিকভাৱে মানুহে ভোট দিব সেইটো মানুহৰ ওপৰত কথা গতিকে যি বিৰোধী বিৰোধ কৰিব বা নকৰিব সেইটো আমি সকলোৱে নিৰীক্ষিত মই এটা অনুৰোধ জনাম আপোনাক মই যিহেতু একেবাৰে তৃণমূল পৰ্যায়ত কাম কৰা এজন সংবাদ কৰ্মী মই বিৰতিলে যাব বিচাৰিম কিন্তু তাৰ আগত এটাই কথা কয় আপোনালোকৰ যিটো যুদ্ধ এই যুদ্ধটো কিন্তু আপোনালোকে ৰাইজৰ একেবাৰে তৃণমূল পৰ্যায়লৈকে লৈ যাব পৰা নাই তাৰ প্ৰমাণ পঞ্চায়ত নিৰ্বাচন সেইটো কাৰণেই ডিব্ৰুগড় আৰু শিৱসাগৰত আটাইতকৈ বেছি বিজেপিয়ে সফলতা পালে যি বিশ্বাসঘাত কৰিছে এই দলটোৱে মই অগপৰ কথাটো সুধিমগৈ কিন্তু বিৰতি ল'ব বিচাৰিছোঁ আমি আজিৰ এই যি আমাৰ বাৰ্তালাপ যি বা মতামত দিছে এই আমাৰ আজি ৰণৰংকা দুহেজাৰ ঊনৈছ প্ৰাগ নিউজৰ চোতালত ই এক মেছেজ হ'ব লাগে তাৰ বাবে আমি যতাস্তি চেষ্টা চলাইছোঁ যে ইয়াৰ পৰা এনে এটা মেছেজ যাব লাগে যে যোন এইবাৰ যাব তেওঁ যাতে সাৱধানে থাকে বা তেওঁৰ জাতীয় চেণ্টিমেণ্টটো যাতে মূৰত সদায় ঘূৰাই থাকে কাৰণ জাতি মাটিৰ কথা পাহৰি যদি এজন সাংসদে পাঁচ বছৰীয়াকৰ ৰাজত্বৰ কথা ভাবে তেতিয়াহ'লে আজি এই ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ লেখীয়াকৈ আঙুলি টুৱাব বা পৱন সিং ঘাটোৱাৰে পঁচিছ বছৰ পোৱাৰ পিছতো নকৰা প্ৰশ্ন উত্থাপিত হ'ব আমি এই বিৰতিলৈ যাব বিচাৰিছোঁ বিৰতিৰ পিছত পুনৰ ঘূৰি আহিম বেষ্ট চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছলৈ পুনৰ স্বাগতম জনাইছোঁ বেষ্ট চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছ আৰু আজি আমি আছোঁ ঐতিহ্যমণ্ডিত ডিগবৈত প্ৰধানতঃ তিনিচুকীয়া মাৰ্ঘেৰিটা আৰু ডিগবৈক লৈ যথেষ্ট ভোটাৰ এইটো দিশত ডিব্ৰুগড় সংসদীয় সমষ্টিৰ নিৰ্ণায়ক ভূমিকা লৈ আহিছে গতিকে আমি ডিগবৈ নিৰ্বাচিত কৰিছোঁ আজি আৰু ডিগবৈত ডিগবৈবাসী ৰাইজ বিভিন্ন দল সংগঠন আৰু প্ৰাগ নিউজ একেলগে এঘাৰ এপ্ৰিলৰ আগত কি ভাবিছে এই অঞ্চলৰ ৰাইজে কাক দিব ভোট এইবাৰ দিল্লীলৈ কাক পঠিয়াব এই কথাখিনি পাতিবৰ বাবেই এই মুহূৰ্তত আপোনালোকক পুনৰ লৈ আহিছোঁ ডিগবৈলৈ আমি কথা পাতি আছিলোঁ যে এইবাৰ কেবৰ ভূমিকা প্ৰধানতঃ ডিব্ৰুগড়ত কেনেকুৱা ধৰণৰ হ'ব সংগঠনসমূহে লৈ যাব পাৰিছেনে কেবৰ যিখন যুদ্ধ এই যুদ্ধখন তৃণমূল পৰ্যায়ৰ ৰাইজৰ পদূলিলৈ নে হাৱাতেই চলি আছে এই গোটেই কাৰোবাৰটো আমি দেখা পাইছোঁ যে কেব যুদ্ধ কৰা বহু নেতা এই মাজত এই সাম কটা সময়খনত গেৰুৱা দলৰ গামোচা পিন্ধিছে ই কিন্তু এক অশনি সংকেত জাতিৰ বাবে যিটো দলেই আচলতে কেব কৰিম বুলি ইতিমধ্যে তেওঁলোকৰ ফালৰ পৰা ৰণদংকা বজাইছে আমি এই মুহূৰ্তত দুজন নতুন প্ৰতিনিধি আমাৰ পডিয়ামলৈ আহিছে আমি তেখেত দুজনৰ চিনাকি দি ল'বৰ বাবে অনুৰোধ জনাইছোঁ চিনাকি দিয়ক কে মেছেছৰ ফালৰ পৰা আপুনি চিনাকি দিয়ক কি নাম নমস্কাৰ মোৰ নাম শ্ৰী লক্ষ্যজ্যোতি গগৈ মই ছাত্ৰ মুক্তি সংগ্ৰামৰ বৰ্তমান তিনিচুকীয়া জিলা সমিতিৰ সভাপতিৰ দায়িত্বত আছোঁ ছাত্ৰ মুক্তি তিনিচুকীয়া জিলাৰ সভাপতি মই মৰাণ ছাত্ৰ সন্থা আমাৰ অন্যতম চিনাকিটো দিয়ক নমস্কাৰ মোৰ নাম প্ৰতাপ মৰাণ মই সদৌ মৰাণ ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী সাধাৰণ সম্পাদক মই মৰাণ মৰাণ ছাত্ৰ সন্থাৰ ফালৰ পৰা সুধিছোঁ এই যিখন আন্দোলন কেব বিৰোধীৰ লগত আৰু এটা আন্দোলন চলি আছে জনজাতিকৰণৰ ঠগনবাজি হয় এইটো ঠগনবাজিয়ে পিছৰ শব্দটো আমি খুব কমকৈ কওঁ এতিয়া এইবাৰ কাৰ পক্ষত থাকিব আপোনালোকে ছয় জানি জনজাতিকৰণ বুলি কোৱা দল দেখোন আহি পাঁচ বছৰীয়া হ'ল কি হ'ব তেজস্বী শব্দৰে উজস্বী ভাষণ দিব পৰা বা ৰাজনীতি বুলিলেই প্ৰতিশ্ৰুতিৰ ফুল জাৰি মাৰিব পৰা কংগ্ৰেছ বিজেপিৰ দৰে যোগ্যতা বা অভিজ্ঞতা মোৰ নাই তথাপিতো এটা সঁচা কথা ক'বই লাগিব বিছ জুলাই দুহেজাৰ ওঠৰ ভাৰত চৰকাৰৰ লগত আমাৰ ছয় জনগোষ্ঠীৰ যিটো আন্দোলন যিটো আলোচনা হ'ল আটাইতকৈ নাটক আৰু প্ৰবঞ্চক তাৰ পাছত চাৰি ফেব্ৰুৱাৰী দুহেজাৰ ঊনৈছ অসম চৰকাৰৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত যিখন শেষৰখন নাটক আৰম্ভ হ'ল কিন্তু আজিৰ তাৰিখলৈকে সেই প্ৰতিবেদন তেখেতসকলে দাখিল নকৰিলে যি ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব বুলি তেখেতসকলে কিন্তু বাৰে বাৰে মিছা কথাই কৈ আছিল কিন্তু তাৰ আগমুহূৰ্তত বনিছিল এখন মডেলিটি কমিটি হয় যিখন মডেলিটি কমিটিক লৈ কিনে তেখেতসকলে কেৱল নাটকৰ ওপৰত নাটক ৰচনা কৰি থাকিলে যাৰ ফলশ্ৰুতিত কিন্তু আজি পৰ্যন্ত সেই মডেলিটি কমিটিখনে ছয় জনগোষ্ঠীৰ প্ৰতিবেদন তেখেতসকলে দাখিল কৰিবলৈ সক্ষম নহ'ল গতিকে আজিৰ তাৰিখত আমি মৰাণ ছাত্ৰ সন্থাই এটা কথাই আমি আহ্বান জনাওঁ অসমৰ ৰাইজক আৰু ভাৰতবৰ্ষৰ ৰাইজক মৰাণ ছাত্ৰ সন্থাই জনজাতিকৰণৰ দাবীত শাসক বিৰোধীৰ উভয় পক্ষৰ কাৰণে আন্দোলন কৰি যাব যি পৰ্যন্ত আমাৰ ছয় জনগোষ্ঠীয়ে জনজাতিকৰণৰ মৰ্যাদা নাপাব ভাৰতবৰ্ষৰ সাংবিধানিক অনুযায়ী মই যিহেতু ভাৰতবৰ্ষৰ সংবিধানৰ স্পষ্টভাৱে লিখা আছে প্ৰস্তাৱনাত ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য দেশ এইখন ভাৰতবৰ্ষত বসবাস কৰা প্ৰত্যেকটো জাতি আৰু জনগোষ্ঠীৰ সম অধিকাৰ সমমৰ্যাদাৰ কথা কোৱা হৈছে কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে এইখন ভাৰতবৰ্ষত বহিৰাগতৰ মানুহ আনি এইখন ভাৰতবৰ্ষ কিন্তু হিন্দু ৰাষ্ট্ৰ গঢ়িব গৈছে এই কাৰ্যক আমি মৰাণ স্বত্বন্দাই ধিকাৰ দিছো আৰু গৰিহণা দিছো কিন্তু কাৰ্যমানৰ কথা যদি আমি চাব যাওঁ কংগ্ৰেছো কিন্তু ঢোৰা সাপ নহয় তেখেতসকলে কিন্তু ধনৰ নিষ্ঠা হৈ থকাৰ সময়তো ডিব্ৰুগড় লোকসভা সমষ্টিৰ কাৰণে সেইজন

ভিতৰত এদায় কৰিবলৈ অনুৰোধ জনাম দীঘলীয়া নকৰিব মই কেমেচএছৰ ওচৰলৈ আহিছো মোৰ কথাটো এইটো মই বেলেগলৈ নাযাওঁ ডিব্ৰুগড়ৰ কথা পাতিছোঁ আজি ডিব্ৰুগড়ত এইবাৰ এই দুয়োজন দুজনেই মানে মূল কথা ভাবোঁ মানে মূল প্ৰতিদ্বন্দ্বী মই অন্যসকলক অৱজ্ঞা কৰি কোৱা নাই শ্ৰদ্ধাৰে কওঁ যে এই দুজনৰ মাজতে মূল প্ৰতিদ্বন্দ্বিতা হ'ব যেন লাগিছে এতিয়া কথা হ'ল যে এই দুজন কিমান যোগ্য ইয়াৰ পৰা দিল্লীত গৈ এজনতো চেল্ফি মাৰিছে আপুনি জানে তেখেতৰ কৰ্মসূচী জানে এতিয়া এনেকুৱা হৈছে যে পলিটেকনিক সেইজন সাংসদে আনিবলগীয়া অৱস্থা হৈছে ইয়াত তিনি চাৰিজনকৈ তেওঁলোকৰ বিধায়ক থকাৰ পিছত সেইজনেহে আনিবলগীয়া হৈছে গতিকে এই দুইজনক লোৱা পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া জানে যে চাহ জনগোষ্ঠীৰ আটাইতকৈ এইজনকে আটাইতকৈ দোষ দিয়ে এতিয়া চাহ জনগোষ্ঠীৰ ৰাইজে এতিয়া কি ক'ব এনেকুৱা মানুহ লৈ আপোনাৰ ডিব্ৰুগড়বাসীক কেনেকৈ আগবাঢ়িব আচলতে এই মুহূৰ্তত আমি এটা কথা স্পষ্টকৈ কওঁ যে ৰাইজৰ হাতত কিন্তু বিকল্প নাই এতিয়া এইটো মূল কথাতে আমাৰ গোটেই ডিব্ৰুগড় যিটো লোকসভা সমষ্টি এই সমষ্টিটোত যি দুজন মূল পাৰ্টী এই গোটেই দুইজনেই আচলতে জনসাধাৰণৰ পৰা বিচ্ছিন্ন হৈ গৈছিল আৰু জনসাধাৰণক তেওঁলোকে যিধৰণে তেওঁলোকে মানে কৰিব লাগিছিল জনসাধাৰণৰ কাৰণে যিধৰণে কাম কৰিব লাগিছিল এইধৰণে আমি কাম কৰা দেখা নাই কিন্তু এটা কথা আমি এই কথাটো আমি মানি ল'ব লাগিব যে যিহেতু আমি এতিয়া সাংসদ আমাৰ উপযুক্ত সাংসদ নাই বুলি মই যোৱাবাৰ আমাৰ ইয়াতে যেতিয়া ইলেকশ্যন হৈছিল বিধানসভাৰ ইলেকশ্যন এই ইলেকশ্যনত আমি বিজেপিৰ বিৰোধিতা কৰিছিলোঁ সেই সময়ত আমি এজন নিৰ্দলীয় প্ৰতিনিধিক মই ভোট দিছিলোঁ কিন্তু পিছত দেখি পালো যে মোৰ হয়তো এনেকুৱা ধৰণৰ ভোটবিলাকৰ কাৰণে নিৰ্দলীয় প্ৰাৰ্থীটো জিকি নিজিকিলেই বা কংগ্ৰেছৰ প্ৰাৰ্থীও নিজিকিলে উল্টা আমি যিজনক বিৰোধিতা কৰি আহিছিলোঁ বিজেপি দল এই বিজেপি দলৰ প্ৰাৰ্থীজন জিকিলে গতিকে এই ক্ষেত্ৰত আমাৰ বৰ্তমান যিটো মই এটা কথা কওঁ জাতীয় চেণ্টিমেণ্টটো তেতিয়াহ'লে মানুহৰ আমাৰ অসমীয়া খিলঞ্জীয়া লোকৰ কমি গৈছে নেকি ভোটটোৰ সময়ত যেতিয়া আমি নাভাবো কিয় নহয় মই এই কথাটো আপুনি কোৱাৰ দৰে মই এগ্ৰী নহয় কাৰণ আপুনি চাব যেতিয়া ভোটিং ৰেচিঅ'টো চাব আপুনি দেখিব যিটো দলে জিকিছে এই তেওঁ দলটোৱে খুব বেছি ত্ৰিছ শতাংশ ভোট পাই জিকিছে গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে সত্তৰ শতাংশ মানুহে কিন্তু জাতীয় চেণ্টিমেণ্ট থকা মানুহ আৰু সত্তৰ শতাংশ মানুহে এই যিসকল কেবৰ বিৰোধিতা কৰিছে বা যিসকলে এই নৰেন্দ্ৰ মোদীৰ যিবিলাক চৈৰাচৰি শাসন বা যিবিলাক আজি গোটেই তৈলক খাটবিলাক বিক্ৰী কৰি দিছে আমাৰ ৰেলৱে ষ্টেচন বিক্ৰী কৰি দিছে আমাৰ বিমান বন্দৰ বিক্ৰী কৰি দিছে এই কথা বতৰাবিলাকৰ বিৰুদ্ধে ভোট দিছে আৰু বিৰুদ্ধে ভোট দিব কিন্তু ত্ৰিছ শতাংশ ভোট পায়ো যদি কোনোবা জিকি যায়

মোৰ কোৱা কথাটো হ'ল যে কংগ্ৰেছে ষাঠি বছৰ নকটা নকৰাৰ কাৰণে ৰাইজে আপোনালোকক দিছিলে আপোনালোকে কি কৰিলে ক'ৰবাৰ এখন ডিব্ৰুগড়ত এখন সৰু সজাই দৰে ষ্টেডিয়াম বনাই দিলেই নিবনুৱা সমস্যা সমাধান হ'ব নেকি ৰাস্তা পদূলি উন্নয়ন হ'ব নেকি মাননীয় সাংসদ ৰামেশ্বৰ তলি ডাঙৰীয়াই নামৰূপৰ যিটো সাৰ সাৰ কাৰখানা এই সাৰ কাৰখানাৰ চতুৰ্থ গোটটো ইতিমধ্যেই মানে মোৰ মৰ অৱস্থাত তেওঁলোকে সাৰ কাৰখানাৰ কাৰণে কি কৰিলে আৰু আমাৰ যিটো ৰিফাইনেৰী ৰিফাইনেৰীৰ শোধন ক্ষমতা বৃদ্ধি কৰিবলৈ আমি বাৰম্বাৰ দাবী জনাই আহিছোঁ কিন্তু এই কথাবিলাকত তেওঁলোকে একো কাণ নিমাত কিন্তু মই পুনৰবাৰ কৈছোঁ যে আমি খুব বিৰতিলে যাবলৈ খুব গুৰুত্বপূৰ্ণ কথা লাহে লাহে ওলাইছে কিন্তু ইয়াৰ মাজত এটা বিষয় থাকি গৈছে যিটো বিষয় এতিয়া এই শেষৰজন বক্তাই উপস্থাপিত কৰিছে যে তৈল খাটসমূহ ব্যক্তিগতকৰণ কৰি দিয়া হ'ল একেবাৰে চুপ হৈ থাকিছে সাংসদ মহোদয় তৈল খাদৰ ক্ষেত্ৰত কোনো ধৰণে পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই দিল্লীত থাকি অসমৰ তৈল খাত বিক্ৰী কৰাৰ বাবে ব্যক্তিগত কোম্পানীৰ লগত হঠা মিতিৰেলি পাতিছে আৰু আমি জিকাই দিয়া আমাৰ ভোটেৰে জিকি যোৱা সাংসদ মহোদয় একেবাৰে চুপ এই বিষয়টো কি ক'ব

আপোনালোকে চুক্তি আপোনালোকে কি কৰে আপোনালোকে আমি অনুৰোধ জনাইছো দুইজনক অকণমান অকণমান ৰ'ব অকণমান ৰ'ব দুয়োজনক অনুৰোধ জনাইছোঁ আমি বিৰতি ল'ব বিচাৰিছোঁ বেচিমেণ্ট প্ৰেজেণ্ট ৰণধংকা দুহেজাৰ ঊনৈছ ক্ৰমান্বয়ে যুক্তিযুদ্ধ আৰম্ভ হৈছে আৰু আমি এইটোৱে বিচাৰিছোঁ যে যুক্তিৰে আজি সজোৱা হওক ৰণধংকা দুহেজাৰ ঊনৈছ ডিগবৈ চোতাল আমি এটি বিৰতি ল'ম বিৰতিৰ পিছত আহিম আৰু যুক্তিৰ কথা পাতিম প্ৰকৃত যুক্তিৰ কথা আমি পাতিম বিৰতি গৈছোঁ বিৰতিৰ পিছত পুনৰৱৰী আহিম আপোনালোকক স্বাগতম জনাইছোঁ ৰণংংকা দুহেজাৰ ঊনৈছ এজন বেষ্ট সাংসদৰ সন্ধানত প্ৰাগ নিউজ আহিছোঁ আজি ডিব্ৰুগড় সংসদীয় সমষ্টিৰ অন্যতম বিধানসভা সমষ্টি ডিগবৈলৈ আৰু ডিগবৈত এই মুহূৰ্তত ৰাইজে ৰাইজৰ মতামত আগবঢ়াইছে আৰু দলীয় প্ৰতিনিধিয়ে যিমান পাৰে তেওঁলোকে ইয়াৰ বিপক্ষে বা ইয়াৰ প্ৰত্যুত্তৰ দিবৰ বাবে যতোপৰণাস্তি চেষ্টা চলাইছে ৰাইজৰ ওচৰলৈ যাওঁ কি কয় বাইদেউ আপুনি ক'ব পাৰে কিবা প্ৰশ্ন বা আপোনাৰ কেনে সাংসদজন কেনেকুৱা লাগে বুলি কৈছে মোক সাংসদজন আমাক এনেকুৱাই লাগে যিয়ে অসমৰ প্ৰতিটো অভাৱ অভিযোগৰ কথা সংসদত বলিষ্ঠভাৱে যাতে প্ৰকাশ কৰিব পাৰে কিন্তু আজিৰ প্ৰেক্ষাপটত এনে ধাৰণা হৈছে অসমত এনেকুৱা এজনো বলিষ্ঠ নেতা আমাৰ চকুত পৰা নাই যিয়ে অসমৰ সমস্যা সমাধানত আগ্ৰহী বা কৰিবলৈ এটা বদ্ধ পৰিকল্পনা কৰিছে প্ৰত্যেকে খালী ক্ষুদ্ৰ স্বাৰ্থ অসমৰ প্ৰতিজন নেতাই এতিয়া ক্ষুদ্ৰ স্বাৰ্থ এইজিবিক আমি দেখিলোঁ কাৰণ তেওঁলোকৰ তিনিজন চাৰিজন অকল নেতা মন্ত্ৰী পাব মন্ত্ৰীত্ব পাবৰ কাৰণে অসমৰ স সকলো অসমীয়াৰ জাতীয় সংকট অস্থিত আঠশ পঁচপন্নজন শ্বহীদৰ তেজক তেওঁলোকে অৱমাননা কৰিবলৈ সাহস পালে তাৰ বাবে আমি অসমীয়া হৈ আমি লজ্জিত আৰু এটা মই সমগ্ৰ অসমীয়া জাতিৰ বাবে কৈছোঁ আমাৰ অসমীয়া মানুহ এতিয়া মাত্ৰ এমুঠিমান আছে এতিয়া ভাগে ভাগে দল সংগঠন কৰিবলৈ কিন্তু আমাৰ সময় নাই অৰুণাচলত অৰুণাচলত কোনো এখন বেনাৰ নোহোৱাকৈ দেখিলে আপোনালোকে কেনেকৈ এই কেবৰ বিৰুদ্ধে কেনেকুৱা প্ৰতিবাদ কৰিলে মাত্ৰ দুজন মানুহ শ্বহীদ হোৱাৰ পিছত তেওঁলোকে এইটো এই কথা কেবৰ প্ৰতিবাদ কৰিবলৈ সক্ষম হ'ল বা ক'বলৈ মন্ত্ৰীয়ে ক'বলৈ হেৰি পালে যে এইখনৰ বিষয় উত্থাপন কৰিব নোৱাৰে তাত অসমত অসমৰ প্ৰত্যেকটো এতিয়া আমাক চৰকাৰে কি দিছে এটকীয়া চাউল সোণ আকৌ কি বুলি কয় আপোনাৰ দহ হেজাৰ টকা নেকি যুৱকক তোমালোকে প্ৰতিজন নিবনুৱাক চাকৰি দিয়াৰ কথা ভাবা তেতিয়া সেই শুন সেই দহ হাজাৰ টকা বিয়া নিজে পাতিব পাৰিব ভিক্ষা দিছা নেকি এক অকণমান শুনেৰে কি হ'বা প্ৰত্যেকজন আজি স্কুল কলেজ ঠিক আছে স্কুল কলেজ বহুত পাতিছে মেডিকেল কলেজ বহুত পাতিছে নেকি চাকৰি ক'ত কি কৰি খাব এতিয়া আকৌ বানপানী আহিছে বানপানীৰ কাৰণে কি চিন্তা কৰিছে মানুহৰ ঘৰ নাই গোহালিত হৈছে তাৰ কাৰণে কোনজন নেতাই অসমীয়া গাঁৱে ভূঞে গুৱাই যিখিনি বানপীড়িত আছে বানপীড়িত ৰাইজ আছে তেওঁলোকৰ কথা কিবা চিন্তা কৰিছে সময়টোৰ পৰা দলিয়াই দিব সেইটোৱে সেইটোৱে চাফিচিয়েণ্ট নহয় আমাৰ অসমীয়া আৰু কেবৰ বিৰুদ্ধে প্ৰতিবাদটো আছেই আমাৰ অন্তৰত আছে কেতিয়াও নহয় যি সুলমেৰ পিছত তাল টোপোলালৈ যোৱাৰ কথা কোৱা দলে আকৌ বাংলাদেশী কানি ইয়াত স্থাপন কৰাৰ কথা চিন্তা কৰিছে

আজি মাকুমত এখন মেডিকেল কলেজ কৰিছে ৰামেশ্বৰ তেলী অৱদান তাত নাই নেকি নাই শুনক মেডিকেল কলেজৰ লগত এখন কেঞ্চাৰ ইনষ্টিটিউট হব কেঞ্চাৰ ইনষ্টিটিউট তাত এখন হব ডিব্ৰুগড়ত এখন কেঞ্চাৰ ইনষ্টিটিউট হব সাংসদজনৰ কাৰণে খেতি নাযায় নেকি আপুনি এতিয়া কওকচোন শিক্ষাগত অৰ্হতা কিমান হব লাগে এজন সাংসদৰ শিক্ষাগত অৰ্হতা কিমান হব লাগে এজন সাংসদৰ মই আপুনি ৰামেশ্বলীৰ ক্ষেত্ৰত বৰ্তমান এইটো বিজেপি শিক্ষা ব্যৱস্থাটো এতিয়াবা চলাৰ বিষয় নেকি এইটো ন পঞ্চায়ত নিৰ্বাচনত কেনেকে আহিলে এইটো কৰ্ম শুনক আহিলে শুনক আৰু কেইটামান আছে শিক্ষা ব্যৱস্থাটো আনিছে কি এইটো আঁচনিখন বেয়া বুলি নহয় বেয়া বুলি ক'ব বিচাৰিব লাগে আমাক সেইটোয়ে কৈছো যে আমাক শিক্ষিত এজন সাংসদ লাগে যিজন সাংসদে আচলতে আমাৰ পাৰ্লামেণ্টৰ উপস্থাপন কৰিব আৰু তেলীৰ দৰে মানুহে তাত সংসদত যিদৰে মাত মাতিব লাগে যিদৰে নেতৃত্ব ইংৰাজী আৰু ডিব্ৰুগড় কওঁ কিছুমান কথা আপুনি ডাটা নোহোৱাকে নিৰ্বাচন আয়োগৰ ওচৰত যিখন তেওঁৰ এডুকেশ্যন চাৰ্টিফিকেট দিছে তাত লিখা আছে আপুনি চাইছেনে সময় আছে আৰু আহিম মই আৰু এটা কথা সুধিম হ'ল কি আপুনি কৈছে যে য'ত দিয়াৰ লগে লগে চাইনালৈ গুচি যাওঁ চাইনাক মই চমুকে ক'ম এটা কথা মই দল সংগঠন কংগ্ৰেছ বিজেপিয়ে এ জে পি লৈ মই নকওঁ মই কালৈ নকওঁ এ জে পিয়ে কি কৰিলে কংগ্ৰেছে কি কৰিলে বিজেপিয়ে কি কৰিলে মোৰ তাৰ কথা নাই কিন্তু এটা কথাই মোৰ প্ৰশ্ন আছে নাগৰিক সংশোধনী বিধেয়কখনত যেতিয়া আহিছিলে সেই সময়ত বিজেপি ক'ত মোৰ আছিলে এক নম্বৰ কথা দুই নম্বৰ কথা তপন গগৈ হওক সৰ্বানন্দ সোণোৱাল এটা মেকুৰী হৈ আছিলে মই দেখি আছোঁ মই কোনো দলৰ নহয় মই কোনো দলৰ নহয় মই কোনো দলৰ পৰা কোৱা নাই আৰু দুই নম্বৰ কথা আজি চাইনিং প্লেন মেক ইন ইণ্ডিয়া অসমত কোনখন হ'ল মই আমি বিচাৰিব বিচাৰোঁ ৰ'ব কয়লৈ ব'ল দিয়ক তাৰপিছত আৰু আৰু এটা ক'লে ক'লে বুলি দিয়ক মেক ইন ইণ্ডিয়া ক'ত হ'ল আৰু দুই নম্বৰ ৰাস্তা ঘাট হ'লেই চব নহয় ৰাস্তা ঘাট হ'লেই চব নহয় আজি নিবনুৱা সমস্যাটোকেটা পূৰ কৰিলে বিজেপি চৰকাৰে বা কংগ্ৰেছে নাই কৰা মই মানি লৈছোঁ কংগ্ৰেছে নকৰিলে নাই মানি লৈছোঁ

মই সকলোকে প্ৰথমতে আহ্বান জনাইছোঁ অসমৰ এটা খুবেই জনপ্ৰিয় চেনেল পাৰ্ক নিউজে ডিগবৈত আহি আমাৰ ৰাজনৈতিক সমীক্ষা কৰিছে আমি যাতে সমালোচনা সমালোচনাখিনি মই যিখিনি ক'ম আপুনি শুনিব লাগিব আপুনি কোৱাখিনি মই শুনিব লাগিব আমি এনেকৈ মানে অলপ তেনেকুৱা কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেইটো গোটেই অসমৰ ৰাইজে চাই আছে মই সকলোৱে আহ্বান জনাইছোঁ যাতে আমি ভালদৰে আমি আলোচনাটো কৰোঁ আৰু মই বিজেপি চৰকাৰৰ সাংসদৰ কথা কৈছোঁ যে ৰিচেণ্টলি তেওঁ ঘোষণা কৰিছে যে তেওঁ তিনিটা কামতহে বিফল হৈছে আৰু বাকী চব সফল মাত্ৰ তিনিটা বিফল হৈছে ৰৌমূৰীয়া যিটো আমাৰ ডিব্ৰুগড়ৰ গৰাখহনীয়া তাৰপিছত ছাত্ৰ সন্থাই দাবী কৰি আহিছিল যে আমাৰ কয়লা কয়লা কয়লাৰ কাৰণে যিটো কল মাইনিং স্কুল এখন আমাক লাগিছিল ইয়াত ছাত্ৰ সন্থে আজি বহু বছৰ ধৰি দাবী সেইটো আজিলৈকে দাবী ইয়াত পূৰণ নহ'ল আজি ইয়াৰ ল'ৰাই কল মাইনিঙৰ কাৰণে বাহিৰত পঢ়িব যাব লাগে ধান বাদলৈ পঢ়িব যাব লাগে আৰু দ্বিতীয়তে আজি আমি বেছি দূৰলৈ যাওঁ মই ডিগবৈ ৰিফাইনেৰী জিৰ' পইণ্ট ছিক্স পইণ্ট ফাইভ মিলিয়ন মেট্ৰিক টন মেট্ৰিক টন সেইটোৱে হৈ থাকিলে কি উন্নতি কৰিলে আজি আপুনি গুৱাহাটীলৈ যাব নোৱাৰে ৰাস্তা পথৰ অৱস্থা কেনেকুৱা কি কৰিলে সাংসদজনে আমাক উত্তৰ লাগে মানে মানে তেওঁ তিনি তিনিটা যে ক'লে যে তিনিটা তেওঁ মানে নোৱাৰিলে বাকী গোটেইখিনি সফল আপোনালোকে কি কয় আৰু দ্বিতীয়তে ক'ম জাতি মাটি ভেটিৰ স্বাৰ্থত চৰকাৰখনে ক্ষমতালৈ আহিলে আৰু আজি কি কৰিছে এই জাতিটোৱে বেচিবলৈ ওলাইছে কেনেকৈ বেচিবলৈ ওলাইছে বাংলাদেশী আনিব হিন্দু বাংলাদেশী আনি অসমীয়াক সুৰক্ষিত কৰিব কেব আনিব আমি জাতীয় জনগোষ্ঠীয় সংগঠন আছোঁ ৰাইজ আছোঁ আমিও চাম তেওঁলোকে কেব কেনেকৈ আনিব আমি হাত সামটি বহি থাকিম নেকি আমি থলুৱা ৰাইজে আমি চাম আমি জাতীয় জনগোষ্ঠী চাম তেওঁলোকে কেনেকৈ কে মানে চমু কৰিব ক'ব বিচাৰিছো প্ৰথম কথা হ'ল যে এজন সাংসদ নটা সমষ্টিৰ কাৰণে নিৰ্বাচিত হয় সেইটো মই জানো কিন্তু কথা হ'ল এজন যজ্ঞ সাংসদ বা অন সাংসদৰ কাম কি সেই নটা সমষ্টিত আগ্ৰাধিকাৰ ভিত্তিত কোনটো কাম ৰাইজৰ আটাইতকৈ প্ৰয়োজনীয় সেইটো চালি জাৰি অন্তত পক্ষে এটা এটা কা কৰি হ'লেও নটা সমষ্টিত নটা এনেকুৱা কৰিব পাৰি নাইতো কওক কৰিব পাৰিব লাগিছিল কিন্তু মই আজি ক'বলৈ উঠিছোঁ যে আমাৰ ডিগবৈ অঞ্চলত ডিগবৈ অঞ্চলৰ লগত দাঁতি কাষৰীয়া সমূহ

কংগ্ৰেছ বিজেপি পৱন সিং ঘাটৰে হওক ৰামেশ্বৰ তেলীদেৱেই হওক কাৰো কথা ক'বলৈ নাযাওঁ কিন্তু এটা কথা ৰামেশ্বৰ তেলীয়ে হওক বা পৱন সিং ঘাটৰে হওক যিয়েই নহওক কিন্তু আমাৰ প্ৰধান সমস্যা আপোনালোকে কেতিয়াও হিতাধিকাৰীৰ সৃষ্টি নকৰিব এই এটকীয়া চাউল দিম বিনা পইচা চাউল দিম এইবোৰ কৰাতকৈ আপোনালোকে কৰ্ম সংস্থাপন দিয়ক কৰ্ম সংস্থাপন দিয়ক আৰু সেইসকলে নিজে চাউল কিনি খাব পাৰিব এই কৰ্মসংস্থাপন দিছো কৈছে আমি আমি আহিম আৰু আমি প্ৰশ্ন কৰ্তা যিসকল আছে প্ৰশ্ন কৰিব আপোনালোকে সাজু হব আমি এক বিৰতি লব বিচাৰিছো বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিম বেচ চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈশৰ মাজলৈ বিৰতিৰ পিছত পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ বেষ্ট চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছলৈ আমি যেনেকৈ কওঁ যে বেষ্ট চিমেণ্ট জান্দাৰ চিমেণ্ট আৰু চান্দাৰ জোৰ আমি এজন সাংসদ বিচাৰিছোঁ যাতে সেইজনো চান্দাৰ হয় সেইজনো যাতে গৈ বলিষ্ঠ ৰূপত লোকসভাৰ মজিয়াত অসম আৰু অসমীয়াক প্ৰতিনিধিত্ব কৰিব পাৰে তাৰ বাবেই আমি আহিছোঁ ঐতিহ্যমণ্ডিত ডিব্ৰুগড়লৈ ডিব্ৰুগড়ত এশ সত্তৰখন বাগানে বাগিচাই নিৰ্ণায়ক ভূমিকা লৈ আহিছে প্ৰশ্ন বাগিচাৰ পৰা কি ক'ব আপোনালোকৰ তাত কিমানখিনি কাম হ'ল বুলি ভাবে চাহ শ্ৰমিকৰ যিটো দৈনিক মজুৰি কিমান টকা বহাল নে নবহালে ঠগিলে নে দিলে কি ক'ব মই শ্ৰী জাৰ্নেল মিঞ্চ হ'লেও অসম আদিবাসী ছাত্ৰ সন্থা মাৰ্ঘেট আঞ্চলিক সমিতিৰ সভাপতি মই যিহেতু এই বৃহত্তম আদিবাসী জনগোষ্ঠীৰ এজন নেতৃত্ব হোৱাৰ কাৰণেই যোৱা দুহেজাৰ চৈধ্য চনত এই ভাৰতীয় জনতা পাৰ্টী নৰেন্দ্ৰ মোদী চৰকাৰেই যি প্ৰতিশ্ৰুতি দিছিল বিশেষকৈ চাহ বাগিচা অঞ্চলৰ চাহ শ্ৰমিকসকলৰ কাৰণে আমি জানো এই তেৰ নং লোকসভা সমষ্টিখন ইতিমধ্যে আমি শুনি পালোঁ কি বিশেষ এই চাহ শ্ৰমিক তথা ভাৰতৰ ভূমিপুত্ৰ অসমৰ এই বৃহৎ জনসংখ্যা আজি বিপুল ভোটেৰে যিকোনো চৰকাৰে জয়লাভ কৰি দিল্লীত যায় আৰু ইলেকশ্যনৰ আগমুহূৰ্তত আমি কালি পৰখি দেখিবলৈ পাইছোঁ এই জনগোষ্ঠীটো একেবাৰে দুখীয়া নিম্ন শ্ৰেণীৰ হয় বুলি এক টকা চাউলত কাকোবা হয়তো একেবাৰে ফ্ৰী চাউল দি আছে হয়তো সেই শ্ৰেণীক আজি পাঁচ হেজাৰকৈ টকা দিছে আজি গোটেই চাহ বাগিচা এলেকাত বিভিন্ন ধৰণেৰে প্ৰলোভন দেখুৱাই এই দুৰ্বল খাটি খোৱা নিৰিপীড় এই আদিবাসী জনগোষ্ঠীটোক আজি শোষণ শাসন চৰম প্ৰতাৰণা কৰিছে আজি যি ধৰণে প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি আজি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই আজি উপলব্ধ কৰিছে আজি এশৰ পৰা এশ শতাংশ পূৰ্ণ কৰিবলৈ ব্যৰ্থ হৈছে এই ভাৰতীয় জনতা পাৰ্টী আজি মই ক'বই লাগিব লেণ্ডৰাই চিলিংলেণ্ড আজি আমন্ত্ৰণ দিয়াৰ কথা আছিলে আজি এছ টি কৰণ দিব নোৱাৰিলে আজি সেই আদিবাসী জন গোষ্ঠীটোক বিভিন্ন নামাকৰণেৰে নামাকৰণ কৰিছে ক'ত কুলি বঙালী কাহ জনজাতি এইটো অসাংবিধানিক নেম আমি ওৰাং মুণ্ডা গড়খাৰীয়া চাওঁতাল অসমৰ ভূমি পুত্ৰ আমি কেতিয়াও এক্স হ'ব নোৱাৰোঁ দহ হোৱাৰ য'ত যিকেইটা গাঁৱত থাকে তাক এক্স বুলি কয় যিকেইটা বাগানত থাকে তাক বুলি কয় কেতিয়াও আদিবাসী ছত্ৰ সন্থা কি আপোনালৈ এটা প্ৰশ্ন আছে মোক এটা কথা কওক আপোনাৰ খংটো মই বুজি পাইছোঁ আপোনালোকৰ আপুনি এটা কথা ক'ব লাগে যে বিজেপি চৰকাৰে আপোনালোকক ঠগিলে নে দিলে উত্তৰটো এটাত কওক ঠগিলে নে দিলে ক'ব লগা আছে মানি লৈছো চাহ জনগোষ্ঠী আদিবাসী আজি জনগোষ্ঠীটো পিছ পৰি আছে আমিও স্বীকাৰ কৰো অসম চাহ উদ্যোগৰ কাৰণে বিখ্যাত কিন্তু চাহ উদ্যোগৰ লগত জড়িত জনগোষ্ঠী পিছ পৰি আছে এখেতৰ কথাত মই এখেতৰ কথা উদ্ধৃতিৰে মই কৈছো এখেতে হয়তো নেজানে চিলিঙে এক্টৰ মাটিটো কথা কৈছে আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্টখন ব্ৰহ্ম আয়োগ এখন গঠন কৰি চিলিং এক্টৰ মাটিখিনি চাহ জনগোষ্ঠীক দিবলৈ এটা এখন ঠিক কৰিছে লগতে চাহ বাগিচা এলেকা পাব আৰু

দাদা নাই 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 শুনিলা কংগ্ৰেছে ঠগাৰ কাৰণেই কংগ্ৰেছে ঠগাৰ কাৰণেই চাহ মজদুৰ সংঘত বহুবাৰ সভাপতি দাদা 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 চাহ মজদুৰ সংঘত বহুবাৰ সভাপতি থকা পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াক এক লাখ পঁচাশী হাজাৰ সৰুৱাইছিলে নিশ্চয় এইবাৰ যদি আপোনালোকে ইমানেই মৰম কৰে এই চাহ জনগোষ্ঠীক আপোনালোকে কামাখ্যা প্ৰসাদ তাছাক গতিয়াই কিয় উলিয়াই দিলে কিয় দিলে মোক এইটো উত্তৰ দি দিয়ক জাতি জনগোষ্ঠীক মৰ্যাদা পোৱাকে ভাৰতীয় জনতা পাৰ্টীয়ে এটা পৰিৱৰ্তনৰ কাৰণে চিন্তা কৰিছে কোনোবাই কোনোবা জেগাত প্ৰাৰ্থিত্ব নাই পোৱা এইটো বেলেগ কথা ভাৰতীয় জনতা পাৰ্টী দলটোৱে পৰিৱৰ্তনৰ কাৰণে নতুন চামগুৰি আনিবলৈ চেষ্টা কিন্তু কামাখ্যাত আছে ডাঙৰীয়া ডাঙৰীয়া নতুন চাম নহয় তেওঁ মন্ত্ৰী এতিয়া মন্ত্ৰী আপোনালোকে দাঙি নিছে মই উত্তৰটো জানো আপোনাৰ বিজেপি চৰকাৰখনে এই চাহ জনজাতিৰ মানুহখিনিক লৈ এটা ৰাজনৈতিক তেওঁলোকে খেলিবলৈ আহিছে কি কাৰণে আপোনালোকে চাহ জনজাতিৰ মেধাসম্পন্ন ছাত্ৰীসকলক আপোনালোকে একোখনকৈ স্কুটি দিছে সেই চাহ জনজাতিৰ মানুহখিনিয়ে মোক কোৱাৰ অধিকাৰ আছে আপোনাক ক'বলৈ দিয়ক তাৰপিছত আপোনাৰ উত্তৰখিনি দিব চাহ জনজাতিৰ মানুহখিনিয়ে এখন বাই চাইকেল কিনিবলৈ তেওঁলোকে তেওঁলোকৰ সমৰ্থন নাই কিন্তু তেওঁলোকৰ সেই স্কুটিখন যে দিছে স্কুটিখন বগা পানীৰ পৰা যদি ডিগবৈ কলেজলৈ আহে ডেইলি তেওঁ দুশৰ পৰা এশ টকা তেওঁ সেই স্কুটিখনত তেল ভৰাব লাগে সেইখিনি কোনে দিব দ্বিতীয়তে আপোনালোকে তেওঁলোকক চেনী বিতৰণ কৰিছে আপোনালোকে কৈছে কি যে সেই চাহ জনজাতিখিনি আমি খুব মৰমেৰে চাইছোঁ তেওঁলোকক তেওঁলোকক উঠাই নিব বিচাৰিছে কিন্তু আপোনালোকে কি কৰিছে চাহ জনজাতি চাহ সেই কৰি ৰাখিব বিচাৰিছে যদি বিচাৰিছে তেনেহলে ডিব্ৰুগড় এই লোকসভা সমষ্টিটোত ইমানেই চাহৰ খেতি আছে তেওঁলোকে এটা চাহ খেতিৰ কাৰণে এটা ইণ্ডাষ্ট্ৰি আনি সেই চাহ চাহ জনজাতি নিবনুৱাসকল গ্ৰাম্য অঞ্চলৰ নিবনুৱাসকলক তেওঁলোকে কিয় গুৰুত্বপূৰ্ণ নিবনুৱা দাদা দাদা আহিম মই আপুনি একেবাৰে দিব একেবাৰে দিব একেবাৰে দিব আপুনি কওক আমাৰ তাই অসম ছাত্ৰ সন্থাৰ ফালৰ পৰা কি ক'বলগীয়া আছে চাওক মানে বিজেপি চৰকাৰ যি দেখিলোঁ ৰামেশ্ব তেলীৰ যি শাসনকালত তেওঁলোকে যি পৰি যি পৰিৱৰ্তন আমাৰ যি তেওঁলোকে যিটো কৰিব লাগিছিল তেওঁলোকে যিটো ডেভেলপমেণ্টৰ ক্ষেত্ৰত যিখিনি কৰিব লাগিছিল আৰু যিটো নিবনুৱা সমস্যা আছিলে এই নিব নিবনুৱা সমস্যাবিলাকৰ সমাধান কৰাৰ ক্ষেত্ৰত যিটো ইণ্ডাষ্ট্ৰীবিলাক আদিব লাগিছিল আজি আজি কথাটো নাৰোপৰ হাৰ কাষাত আছে তাৰপিছতে যিবোৰ ডিগবৈ যিটো ৰিফাইনী এইটো মানে শোধন ক্ষমতা বৃদ্ধি কৰিব লাগিছিল আৰু নিবনুৱা সংস্থাপন সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিছিল এই ক্ষেত্ৰত তেওঁলোকে ক'ব পৰা নোৱাৰিলে দ্বিতীয় কথা হৈছে আমাৰ যিটো মাঘে ডিব্ৰুগড় লগোৱা সমষ্টিৰ যি মাঘেৰিটাৰ পৰা যিটো কয়লাখনি যিটো আমাৰ পাটকাই যিটো পাৰ্বত চাউলং চুকা পাটকাই পৰ্বত পাৰ হৈ অহা যিটো এই যিটো পাটকাই পৰ্বতো আজি সংৰক্ষণৰ ক্ষেত্ৰত আমি টাইম চাতাই মানে পাটকাই পৰ্বতটোৰ কথাটোত আমি আটাইতকৈ প্ৰাগ নিউজ পৰিয়ালে আমি চেফ পাটকাই বুলি এটা অনুষ্ঠানেই কৰিছিলোঁ বহুত সাক্ষী আছে পাটকাইতো একেবাৰে খাই পেলোৱা হ'ল আপোনালোকে একেবাৰে খাই পেলোৱা হ'ল এইটো মই নিজে কৰিছোঁ মোক এইটো উত্তৰ নালাগেই আপোনাক মই ডাটা দিম পাটকাই পৰ্বতটো এতিয়া নামত দুটা শব্দ পাটকাই পৰ্বত একো নাই একো নাই খাই পেলোৱা নাই মই এটা বিৰতি ল'ম মই বিৰতি ল'ম তাৰপিছত আপোনাৰ আপোনাৰ দুটা প্ৰশ্নৰ উত্তৰ আপোনাৰ পৰা বিচাৰিম মই এতিয়া বিৰতি ল'ম বিৰতিৰ পিছত পুনৰ আহিম আৰু বহু প্ৰশ্নৰ উকমুকনি হৈছে আমি কিছু সময়ৰ ভিতৰতে সেই প্ৰশ্নৰ উত্তৰ শাসিত চৰকাৰ বা কংগ্ৰেছক কংগ্ৰেছো আঁতৰি যাব নোৱাৰিব ইয়াৰ পৰা কাৰণ কংগ্ৰেছে আটাইতকৈ দীঘলীয়া শাসন কৰিছে ডিব্ৰুগড়ত কিন্তু ডিব্ৰুগড় আজিও ভাৰতবৰ্ষৰ মহাৰাষ্ট্ৰৰ পিছতে আটাইতকৈ ৰাজহ দিয়া ডিব্ৰুগড় কিন্তু আজিও পিছত থাকি গ'ল এয়া আটাইতকৈ ডাঙৰ কথা আমি বিৰতিৰ পিছত ঘূৰি আহিম পুনৰ ৰণদংকা দুহেজাৰ ঊনৈছ বেচ চিমেণ্ট প্ৰেজেণ্ট এইটো বিৰতি আমি ঘূৰি আহিছোঁ পুনৰ বেষ্ট চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছ আমি উপস্থিত আছোঁ ডিগবৈত এজন ছাত্ৰ সমাজৰ প্ৰতিনিধিৰ পৰা এই কথাখিনি আমি ল'ব বিচাৰিম কি ক'বা চমুকৈ মই বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে সুধিব বিচাৰিছোঁ যে মই লক্ষীপথাৰৰ পৰা আহিছোঁ লক্ষীপথাৰত কি কাম কৰিলে আপোনালোকে অসমৰ ইতিহাসত যদি আপোনালোকে চাৰ্ভে কৰিব যায় লক্ষীপথাৰ পঞ্চায়তখনে একমাত্ৰ পঞ্চায়ত হ'ব যি নেকি এতিয়াৰ পৰ্যন্ত এক এন চি পকীকৰণ হোৱা নাই আপুনি যদি দেখাই দিব পাৰে তাত যদি পকীকৰণ এক এন চি পকীকৰণ এতিয়ালৈকে হোৱা নাই অসমৰ ইতিহাসতে এইটো চাৰ্ভে কৰিলে আপোনালোকে ওলাই পৰিব আজিলৈকে দহটা ৱাৰ্ড আছে কিমান কংগ্ৰেছৰ দিনতো নকৰিলে সেইটো ক'ব নাজানো বিজেপি চৰকাৰে এতিয়া ৰামেশ চোতালে ইমান কাম কৰি চাওঁ

আমাৰ যি কায় তাৰমানে আৰু এটা প্ৰশ্ন আপোনালোকৰ পাৰত হ'ল নেকি বাৰু ব্ৰহ্মপুত্ৰ সদনৰ পিছতো হ'ব দীৰ্ঘ সময় কংগ্ৰেছে শাসন কৰাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি ভাৰতীয় জনতা পাৰ্টী শাসনলৈ আনিছিলোঁ কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে শাসনভাৰ লৈয়ে আমাক ওলোটা খৰ মাৰিলে প্ৰথমতে সিহঁতি আমাক কৈছিলে যে ষোল্ল মেৰ পৰা ভাৰতৰ পৰা বাংলাদেশী যাব লাগিব নেক্সট কৈছিলে আমাৰ স্মল ডেম হ'ব আকৌ ইণ্ডাষ্ট্ৰী হ'ব যেনেকৈ ধৰক আপোনাৰ সাৰ কাৰখানাকেইটা আমাৰো হেৰি উন্নতি কৰিব তাৰ পৰা আমাৰ তেখেতে ক'লেই নহ'ব নহয় এতিয়ালৈকে দেখোন একো প্ৰগ্ৰেম লোৱাই নাই নেক্সট নেক্সট আপোনাৰ আমাৰ জাগি ৰোডৰ পেপাৰ মেইলকেইটা আছে পঢ়ি আছে এইবিলাকৰ কাৰণে একো আঁচনি নাই আৰু এতিয়া আপোনাৰ লেটেষ্ট আপোনাৰ কৰিবলৈ গৈ আছে এতিয়া আমাৰ ইলেকশ্যন আহিছে তাৰ আগত আপোনাৰ কণ্টিনিউছ আপোনাৰ উদ্বোধন আপোনাৰ আধাৰশিলা স্থাপন কৰিবলৈ গৈ আছে আধাৰশিলাটো বেছি আহিছোঁ বি বিজেপি চৰকাৰে অইলৰ এয়াৰপৰ্ট অ' এন জি চি আই অ' চি বিভিন্ন ধৰণৰ কণ্টেকচুৱেল কৰি দিলে কিন্তু এইবিলাক বিজেপি চৰকাৰে প্ৰথমতে প্ৰতিশ্ৰুতি দি শাসনলৈ আহিলে যে আমি সকলোৰে অৱস্থা ভাল কৰিম অইল অ এন জি চি আই অ' চি চাহ শ্ৰমিক চাহ বাগিচা কিন্তু আজিলৈকে জিৰ' পাৰ্চেণ্ট নেকি জিৰ' দাদা দি লওক আপোনাৰ দীঘলীয়া হ'ল প্ৰশ্ন তালিকা অকণমান কওক অকণমান ত্ৰিছ ছেকেণ্ড মই এইফালে প্ৰথমতে মই উত্তৰটো দি লৈছোঁ বিজেপি গভৰ্ণমেণ্টৰ চাহ জনগোষ্ঠীৰ প্ৰতি যিটো কৈছিলে মোৰ ক'ব লগা আছে তাত চাহ জনগোষ্ঠী এলেকাত চাহ শ্ৰমিকসকলৰ যিটো শ্ৰেণী দিয়া কথাটো কৈছে শ্ৰেণীকে দিয়া নহয় চাহ জনগোষ্ঠী এনে পঞ্চায়তৰ জৰিয়তে পকী ঘৰ বনাই দিয়াও কৈছে আৰু বিজেপি গভমেণ্টে অকল চাহ জনগোষ্ঠীৰ কথা নহয় অসমৰ সকলো জাতি জনগোষ্ঠী যেনেকে ৰাস্তা পথ অসম নেকি অসমৰ লুণ্ড কৰি লৈ গৈছে মাত্ৰ ৰাস্তা বনাইছে কয়লা তেল চব সকলো বস্তু চাহ অসমৰ পৰা চব লুণ্টন কৰি লৈ গৈছে তাৰপিছত আপোনালোকে তাৰপিছত জিৰ' পাৰ্চেণ্ট অসমত কাম কৰা নাই উত্তৰ দিছে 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 মই ষ্টুডেণ্ট কোৱা এটা চমুকৈ তুমি ক'ব বিচাৰিছা কোনে ক'ব বিচাৰিছে দিয়া মই ক'ব বিচাৰিছোঁ আমি সাংসদ হিচাপে এনে এজন সাংসদ বিচাৰোঁ যি সাংসদে সমষ্টিৰ তথা লোকসভা সমষ্টিৰ অন্তৰ্গত যিকোনো সমস্যা জাতি জনগোষ্ঠীৰ সমস্যাৰ কাৰণে সেই সমস্যাবোৰ দিল্লীত প্ৰতিদিও কৰিব লাগে আৰু তাৰ পৰা ফাণ্ড আনিব লাগে লগতে সাংসদজন শিক্ষিত হ'ব লাগিব নিকা হ'ব লাগিব ব্যক্তিত্ব ভাল হ'ব লাগিলে এই ক্ষেত্ৰত এটা কথা ক'ব বিচাৰোঁ যি যিসকল পলিটিকেল পাৰ্টীয়ে টিকট দিব বিচাৰিছে সেই পাৰ্থীসকলক সেই পাৰ্থীসকলক এনেজন পাৰ্টী দিব লাগে যিসকল ভাল ভাল মই গুৰুত্বপূৰ্ণ নতুন প্ৰজন্মই ভাল পোৱা নাই কংগ্ৰেছ দলৰ বাইদেউ দুয়োজনক লৈ সন্তুষ্ট নহয় নতুন প্ৰজন্ম বাইদেউ আপোনালোকৰ মানুহজনক লৈও নহয় বুলি কৈছে নমস্কাৰ মই আমাৰ বিজেপি প্ৰতিনিধিগৰাকীলৈ এটা প্ৰশ্ন কৰিছোঁ আমি জানো যে সাংসদীয় পুঁজিৰ দ্বাৰা তেওঁলোকে আগতে কৈছিলে যে তিনিখনকৈ গাঁও বছৰত আদৰ্শ গাঁও হিচাপে চিনাক্তকৰণ কৰিব কিন্তু আজিলৈকে মই এশ তেইছ নং বিধানসভাতে কোনখন গাঁও তেওঁলোকে আদৰ্শ গাঁও হিচাপে কৰি দাঙিৰে আমাক দাঙিলে কথা আমি ক'ব বিচাৰিম আমি এটা কথা হ'ল কি কংগ্ৰেছ কংগ্ৰেছ বিজেপিৰ কথা আমি অকল শুনি নাথাকোঁ কি হ'লে আমি কংগ্ৰেছী নহয় বিজেপি নহয় আমি এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ আজি বিজেপি চৰকাৰখনে যদি পাঁচ বছৰে যদি শাসন কৰিলে আজি ডিব্ৰুগড় লোকসভা সমষ্টিৰ তিনিচুকীয়া জিলাখনত লখিমপুৰ আৰু ডিব্ৰুগড় দুটা সমষ্টি আৰু পাঁচটা বিধানসভা সমষ্টি আছে কংগ্ৰেছে অসমত খালী চিলিণ্ডাৰ যদি কেনেবাকে চৰকাৰ পায় কি কৰিব আপোনাক এতিয়া বিজেপিক সুধি আছে অধিকাৰে নাই সোধা আপোনালোকৰ আটাইতকৈ বেছি কাম নাই প্ৰথমতে আমি

আমি নৱপ্ৰজন্মৰ ভোটাৰ হিচাপে আমাৰ নেতাসকল যোগ্য হোৱাটো বিচাৰো আৰু সেই ক্ষেত্ৰত আমি দেখিবলৈ পাইছো যে দুইজন নেতাই আমাৰ যিজন দুজন প্ৰধান দুটা প্ৰধান দলৰ দুজন নেতা দুইজনে ব্যৰ্থ দেখিবলৈ আহিছো তেওঁলোকৰ ৰামেশ্বৰ তেলী পূৰ্ব যেতিয়া বিজেপি চৰকাৰ ৰামেশ্বৰ তেলী সফল কাৰণে তিনিচুকীয়াত মেডিকেল কলেজ আনিছে কাৰ্যকালত আৰু কেঞ্চাৰ ইনষ্টিটিউট হৈছে ডিব্ৰুগড় মেডিকেল কলেজত কেঞ্চাৰ ইনষ্টিটিউট হৈছে এই কথাবিলাক ৰৱন সিং ঘাটোৱাৰ কংগ্ৰেছে কেতিয়াও কৰিব পৰা নাছিল আপোনালোকে হাজাৰে নকন সিং ঘাটোৱাৰ দুৰ্নীতিৰ অভিযোগ আছে কোৱাৰ নৈতিক অধিকাৰ আপোনালোকৰ নাই আপোনালোকে কেগৰ কথা নকব আপোনালোকে চৈধ্যলৈকে হব লাগে বুলি কেবিনেট আমি অনুৰোধ জনাইছো কংগ্ৰেছৰ মুখ্যমন্ত্ৰী তৰুণ বিৰতি লব লাগিব আমি আমি কিন্তু অকল কংগ্ৰেছ আৰু বিজেপিক বোকা ছটিয়াবৰ কাৰণে মাতি অনা নাই আমি আচলতে উত্তৰ বিচাৰিছো আমাৰ কথা হ'ল আপোনালোকেই ৰজা হওক আমাৰ আপত্তি নাই মানুহজনে কাম কৰা লাগে সেয়াৰ কাৰণে ইয়াত সদন বহিছে আমি বিৰতি লব বিচাৰিছো আশা কৰিম এই দুজনৰ মাজতেতো হয়তো কোনোবা এজন যাব অহাবাৰ যাতে এনেকুৱা টক শ্বুট আমি আকৌ বদনাম গাবলগীয়া নহয় এইটো প্ৰত্যাশা কৰিয়েই এই আজি আচলতে জনতাৰ এই যিখন সদন এই সদনখন বহোৱা হৈছে বিৰতি লৈছোঁ বিৰতিৰ পিছত আকৌ ঘূৰি আহিম বেচ চিমেণ্ট প্ৰেজেণ্ট ৰণদংকা দুহেজাৰ ঊনৈছ আমি আছোঁ ডিগবৈত বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ ৰণদংকা দুহেজাৰ ঊনৈছ বেষ্ট চিমেণ্ট প্ৰেজেণ্ট মই বাইদেউ ওচৰ পৰাই ঝুকি আছে আপুনি ক'ব লাগে নমস্কাৰ মই ক'ব বিচাৰিছোঁ যে আমাৰ ৰাজনীতি নেতাজন যিবোৰতে নহওক আমি তেওঁক যদি ভাল কাম কৰে তেতিয়াহ'লে আমি তেওঁক সমৰ্থন কৰিম আৰু যদি বেয়া কাম কৰে আমি কেতিয়াও সমৰ্থন কৰিব নোৱাৰোঁ উদাহৰণস্বৰূপে আমাৰ যিজন বিধায়ক সুৰেণ ফুকন ডাঙৰীয়া তেওঁ কিন্তু আগতে যিজন কংগ্ৰেছৰ আছিল তেওঁকো কাম নকৰিলে কিন্তু সুৰেণ ফুকনৰ নাম আমি লৈছোঁ তেওঁ বিজেপি গতিকে তেওঁ কাম কৰিছে গতিকে এতিয়া যিজন নেতা উঠিব আমাৰ ডিব্ৰুগড় বাইদেউৱে নিৰপেক্ষভাৱে কৈছে মই কাৰো পক্ষে কোৱা নাই বাইদেৱে কৈছে যে এতিয়া যি দুজন আছে তেওঁ বিজেপিৰ পক্ষে কোৱা নাই মানে কংগ্ৰেছৰ কাৰো পক্ষে কোৱা নাই তেওঁ কৈছে যে এই দুইজনেই অকমণ্য সুৰেণ ফুকন ডাঙৰীয়াই তাৰ মাজতে অকণমান কম্য বুলি কৈছে অকণমান পাৰিছে বুলি কৈছে আপুনি কওক মই বিজেপি ডাঙৰীয়াক সুধিব বিচাৰিছো আপুনি কেতিয়াবা লক্ষীপথ গৈছেনে ছাব্বিশখন গাঁও আছে পানী কেনেকুৱা খাইছে আপুনি জানেনে এখন চিকিৎসালয় নাই এখন কলেজ নাই তাৰ তাৰ ষ্টুডেণ্টবোৰ কেনেকৈ অহা যায় আপুনি জানেনে ৰাস্তা চাস্তা একদম অননত আপুনি কেতিয়াবা কৈছে চাই আহিবগৈ ছাব্বিশখন গাঁও আছে পানী যোগান আঁচনি নাই গেৰাপানী খায় বালিজান বৰ যাওক নালা পানী খায় বালিজান বৰ যাওক আপুনি বৰ্ডিং মৌজাত থাকে কওক আপুনি বৰ্ডিং মজাত কি কৰিলে আপুনি কওক আপুনি যোৱা সোতৰটা বছৰ কাৰ্যকালত প্ৰদ্যুৎ বদলি ডাঙৰীয়া আছিলে পোন্ধৰ বছৰ অসমত চৰকাৰ আছিলে মাত্ৰ চাৰিটা ৰাস্তা বনি আছিলে পি এম জেচুৱা ৰাস্তা পি এম জেচুৱা এটা এছ পি এ আঁচনি আপুনি কওক

যিখন মডেল কলেজ আছে ডক্টৰ নাৰ্ছ তাত ডেপুত কৰা আছিলে কিন্তু ডক্টৰ নাৰ্ছ তাত থাকিবলৈও আৰু এইটো নকব আৰু এইটো নকব আপোনালোকৰ ডাক্তৰ জন বহুৱাব পৰা নাই তাত

বুঢ়ী মজা আজি গৰাখনীয়া কি কৰিছে আপোনালোকে দুই তিনি মজা ক'ত গৰাখনি আছে ক'ত গৰাখনি আছে এজন মানুহক বৰ অন্যায় কৰি আছো এইজন হল আমাৰ প্ৰতিনিধি হিচাপে সন্মানীয় এজন আহিছে দাদা বিশ ছেকেণ্ডৰ ভিতৰত আপোনাক কবলগীয়া কি আছে কওক মই আপোনালোকক এইটো কথা কওঁ মই পৰীক্ষাৰ্থী নহয় মই পৰীক্ষা পাছ বা ফেইল কৰিম সেইটো মই নাজানো হয় মই এটা কথা কওঁ পৰীক্ষা আপোনালোকে দিব মই এটা লেচন মোৰ লেচন নম্বৰ ছেভেন আৰু মোৰ বিষয় হৈছে আদা গতিকে আপোনালোকে আদাক পঢ়ক আদাৰ বিষয়ে অধ্যয়ন কৰক আদাৰ বিষয়ে অধ্যয়ন কৰক আদাক ভাল পাবলৈ শিকক

টি ট্ৰাইব ষ্টুডেণ্টক পঢ়িব দিছে আপোনালোকে নৱেম্বৰৰ পৰাই ষ্টাইফেণ্টটো বন্ধ কৰি দিছে কি কাৰণে কৰিছে সেইটো বন্ধ তেওঁলোকে কি অৱস্থাত আছে কেনেকৈ থাকিছে জানে আপোনালোকে সেই ল'ৰা ছোৱালী আজি ষ্টাইফেণ্ট নোপোৱাৰ কাৰণে আজি ক্লাছ বন্ধ কৰি ঘৰলৈ উভতি আহিবলগীয়া হৈছে আপোনালোকে তাৰ ব্যৱস্থা লৈছেনে কোনে লৈছে মই কৈছোঁ সেইটো পৱন সিং ঘাটোৱাৰ তাৰ নিজৰ ঘৰত সাতজনীকৈ ছোৱালী থৈছে এতিয়া সাতজনকৈ ছোৱালী এতিয়া পৱন সিং ঘাটোৱাৰ ঘৰত থৈ মেলি তেওঁ পঢ়াই আছে এম বি বি এছৰ বাৰটাকৈ ষ্টুডেণ্ট দিয়ে নাপায়ে আমাৰ কাষ্টৰ ষ্টুডেণ্ট খিনি নাপায় তাত এছ এল এল চি কমিটি বহে কিন্তু তিনি বছৰ হৈ গ'ল আপোনালোকে কি কাৰণে সেইটো সমাধান কৰিবলৈ পোৱা নাই আদাৰ কাষ্টে কি কাৰণে পায় সেইটো মোৰ দুইটা প্ৰশ্ন নাই আমি এইফালৰ পৰা আছিল নেকি আমি আইনৰ কোৱা ত্ৰিছ কোৱা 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 অঁ দাদা মই দাদাক সুধি লমু মই কৈ মই ক'বলৈ লৈছোঁ যে কংগ্ৰেছে শপত খাইছে যে আমি নতুনকৈ আৰু বিধেয়কখন গৃহীত হ'বলৈ নিদিওঁ কিন্তু এই ক্ষেত্ৰত আজিলৈকে ঘটে ইমান দিনে বাট চাই আছোঁ যে বিজেপি দলৰ ফালৰ পৰা কোনো এজনে আজিলৈকে ঘটে সেই বিষয়ে একো মাত মতা নাই বৰঞ্চ তেওঁ অমিত শ্বাহে আহি পেলাই অমিত শ্বাহে আহি পেলাই পুনৰ গৃহীত কৰিম বুলিহে কৈ থৈ গ'ল হেৰিঅল গতিকে এই ক্ষেত্ৰত বিজেপি দলে কি মাত মাতিব এতিয়া বিজেপি নামাতেনো আপুনি এইটো কি কি প্ৰশ্ন বিজেপিয়ে কৰিম বুলি ক'লে আকৌ এতিয়া ভোজ বিজেপি চৰকাৰে কেব আনি ভোজ পাতিবৰ বাবে ৰৈ আছে আপুনি কি কথা সুধি আছে আপুনি উঠক এইটো কথা নক'ব মানে জাতি ধ্বংসী বিধেয়ক এখন অমিত শ্বাহে আনিব কৈ দিলে ৰাজ্যসভা নোৱাৰিলে এইবাৰ আনিব তেওঁলোকে যদি চৰকাৰ হয় আৰু আপুনি মই চাম ৰাজ্যসভা টিভি ৰিমট আনি পেলাই উপায় নাই বিজেপি মানুহে কওক এখেত বিজেপি মানুহ বুলি কৈছে আপুনি কওক এইবাৰ অসমৰ চৈধ্যখন আসনৰ ভিতৰত আজিৰ দিনটোত আপোনালোকে পাব্লিকক কিনি থৈছে নিটত বুলি যে কৈছে মই ডিগবৈ হৈ দুটা কথা কবলৈ ধৰি আগবাঢ়িছো ডিগবৈ যিহেতু পানীৰ পানীৰ সুবিধা নাই তাৰ কাৰণে আমাৰ চেণ্ট্ৰেলৰ যি ডিভিজন সংঘাত যাব তেখেতলোকে মূল ইছ্যু পানী আমাৰ ডিগবৈত দিব লাগিব আৰু দ্বিতীয়তে আপোনাৰ এখন ইঞ্জিনিয়াৰিং যিহেতু ত তৈলনগৰী ইয়াত ঊনৈছশ এক চনত স্থাপিত ডিগবৈ ৰিফাইনেৰী আৰু সেইকাৰণে সেইকাৰণে ইয়াত এখন টেকনিকেলৰ ইঞ্জিনিয়াৰিং চেণ্ট্ৰেল গভমেণ্টে আমাক দিব লাগে আৰু সংহঁতে মজিয়াত গৈ পিনে আনিব লাগে আমি সামৰিব বিচাৰিছোঁ আমি আমি অনুৰোধ জনাইছোঁ আমি সামৰিব বিচাৰিছোঁ আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আমি আমি ধন্যবাদ জনাইছোঁ গোটেইকেইজন অতিথিক সকলোকে কিমান দিব পাৰিলোঁ নাজানো সময় কিন্তু ধন্যবাদ জনাইছোঁ আমি আমি সামৰিব লাগিব ইতিমধ্যে আমাৰ সংকেত ধ্বনি আমি পৰিছে আমি ধন্যবাদ জনাইছোঁ প্ৰতিটো জাতি জনগোষ্ঠী সংগঠনক আজি আমাৰ মজিয়ালৈ অহাৰ বাবে ভাৰতীয় মিত্ৰজোঁটৰ যি দল দলক আমি ধন্যবাদ জনাইছোঁ কংগ্ৰেছ দলক ধন্যবাদ জনাইছোঁ নিৰ্দলীয় প্ৰাৰ্থীজনক ধন্যবাদ জনাইছোঁ এয়া আছিলে ডিব্ৰুগড়ৰ আমি আহিছিলোঁ ডিব্ৰুগড়লৈ আৰু ডিব্ৰুগড়ত এনেধৰণে ৰাইজ সাজু হৈছে অহা এঘাৰ এপ্ৰিললৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰণদংকা দুহেজাৰ ঊনৈছত তেওঁলোকে নিজৰ মতামত আগবঢ়াইছে অপেক্ষা কৰিব লাগিব তেইছ মে' আৰু তেইছ মে'ত কোনে শেষ হাঁহি মাৰিব ডিব্ৰুগড়ৰ তেৰ নং লোকসভা সমষ্টিৰ পৰা তাৰ বাবে আমি অপেক্ষা কৰিব লাগিব বিদায় লৈছো ডিব্ৰুগড়ৰ পৰা আৰু ধন্যবাদ জনাইছো সকলোকে ৰণদংগা দুহেজাৰ ঊনৈশ আগবঢ়ালে বেচ চিমেণ্ট জানদাৰ চিমেণ্ট চানদাৰ জোৰ বেচ লাগে এইবাৰ